নামটো থাকিব লাগিব না। নমস্কাৰ, ইয়া প্ৰাইম ডিবেট ষ্টুডিঅ'ত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা। এয়া হৈছে জটিল সময়, কঠিন পৰিস্থিতি, কাৰণ অসমত কোভিড-19 পজিটিভ কেছ 5টালৈকে বৃদ্ধি পাইছে আৰু স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে ঘোষণা কৰিছে যে আজি হয়তো নিশাভাগলৈকে অধিক বৃদ্ধি পাব পাৰে কোভিড-19 পজিটিভ আক্ৰান্তৰ সংখ্যা। এটা উদ্বেগজনক খবৰ, সকলোৱে স্বাভাৱিকতে এই মুহূৰ্তত কিছু পৰিমাণে হ'লেও পূৰ্বতকৈ অধিক ছিৰিয়াছ হৈ পৰিছে। আমি এই বিষয়সমূহ সন্দৰ্ভতে আলোচনা কৰিম, লগতে নিজামুদ্দিন মৰকজৰ কথাখিনিও আছে এই ঘটনাৰ সৈতে জড়িত। স্বাস্থ্যমন্ত্ৰীগৰাকীয়েও যিহেতু সেই ইংগিতটো দিছে আজি সংবাদমেলত, সেইখিনি কথাও আজিৰ প্ৰাইম টিভিত আপোনালোকৰ বাবে আমি লৈ আহিম। আমাৰ ষ্টুডিঅ'ত কেইবাগৰাকীও অতিথি উপস্থিত আছে, মই চিনাকি কৰাই দিব বিচাৰিছোঁ। বিশিষ্ট চিকিৎসক তথা পদ্মশ্ৰী বঁটাপ্ৰাপক অধ্যাপক ডক্টৰ ইলিয়াছ আলী ডাঙৰীয়া আমাৰ সৈতে ষ্টুডিঅ'ত আছে, স্বাগতম জনাইছোঁ। মাইক্ৰ'বায়'লজিষ্ট ডক্টৰ প্ৰণীতা শইকীয়া মেধি ডাঙৰীয়ানী আমাৰ সৈতে উপস্থিত আছে, স্বাগতম জনাইছোঁ। বিশিষ্ট অধিবক্তা হাফিজ ৰচিদ চৌধুৰী ডাঙৰীয়া আমাৰ সৈতে উপস্থিত আছে, স্বাগতম জনাইছোঁ। আৰু শাসকীয় দলৰ হৈ জয়ন্ত দাস ডাঙৰীয়া আমাৰ সৈতে আহি ষ্টুডিঅ'ত উপস্থিত হৈছে, তেওঁকো স্বাগতম জনাইছোঁ। আমি পুংখানুপুংখভাৱে এই কথাসমূহ আলোচনা কৰিম, লগতে সমগ্ৰ ৰাজ্যজুৰি কোভিড-19ক লৈ কি পৰিস্থিতিৰ উদ্ভৱ হৈছে সেইখিনি কথাও আপোনালোকৰ বাবে আগবঢ়াম। আমি কওঁ যে আতংকিত নহ'ব, এইখিনি সময় অধিক সাৱধানতা অৱলম্বন কৰাৰহে। আতংকিত হৈ কোনো ধৰণৰ সমস্যাৰ সমাধান সূত্ৰ নোলায়, কিন্তু যিসকল এতিয়াও ছিৰিয়াছ হোৱা নাই, যিসকলে এই বিষয়টোক এতিয়াও ল'ৰা ধেমালি হিচাপে গ্ৰহণ কৰি আছে, তেওঁলোক সাৱধান হওক। মই প্ৰথমে ডক্টৰ ইলিয়াছ আলী ডাঙৰীয়া কাষলৈ যাব বিচাৰিছোঁ। অত্যন্ত স্পৰ্শকাতৰ সময় এয়া, সকলো চিন্তান্বিত হৈছে। দুদিন আগলৈকে এটাও কেছ নাছিল অসমত, আৰু কালিৰ পৰাই আৰম্ভ হৈছে কেছৰ বা এই পজিটিভ জাৰ্ণিসমূহ, যিটো আমাৰ বাবে এক দুৰ্ভাগ্যজনক। আৰু মানুহো এতিয়া অধিক, এতিয়া লকডাউনৰ সময়ছোৱাত এতিয়াহে যেন মানুহৰ গাত কথাসমূহ লাগিছে, তেনে অনুভৱ হৈছে আমাৰ। কি ক'ব, চাওক, যদি কৰোণা ভাইৰাছ ইনফেকশ্যনটো মই সদায় কৈ আহিছোঁ যে এইটো ভয়াৱহ ইনফেকশ্যন, আৰু যিহেতুকে এতিয়ালৈকে ইয়াৰ কোনো চিকিৎসা ওলোৱা নাই আৰু ইয়াৰ ভেকচিনো ওলোৱা নাই, আমাৰ চৰকাৰে বিশেষ ব্যৱস্থা লৈছে, লকডাউন কৰিছে, গোটেই ভাৰতবৰ্ষ লকডাউন হৈছে। আমি ভাবিছিলোঁ যে অসমত আমি কোভিড ভাইৰাছত আক্ৰান্ত ব্যক্তি নাপাম, আমি সঁচাই আনন্দ অলপ সুখানুভূতি হৈ আছিলে, কিন্তু যোৱাকালি প্ৰথম কেছটো যেতিয়া ডিটেক্ট হ'ল তেতিয়া আমাৰ মনটো বিষাদৰে ভৰি পৰিছে। আজি আকৌ আমি আৰু 4 হ'ল, মোৰ 4-5 হৈছে, আৰু স্বাস্থ্যমন্ত্ৰী মহোদয়ৰ মই হেৰিটো চাইছিলোঁ, তেওঁ কৈছে যে আৰু বাঢ়িব পাৰে। এয়া সঁচাই আমাৰ কাৰণে দুৰ্ভাগ্যজনক, কাৰণ এই ভাইৰাছবিধ যদি আমাৰ সমাজত বিয়পি পৰে এইটো এটা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে, কিয়নো আমি যিধৰণে সাজু হ'ব লাগে সাজু হৈছোঁ, কিন্তু আমি যিহেতুকে আমাৰ হাতত ইমানখিনি স্বাস্থ্য, যদি 11 মানুহ যদি ইনভল্ভ হয় সেইখিনি মানুহক আমি চিকিৎসা দিবৰ কাৰণে আমি সক্ষম হ'ম নে নহওঁ তাৰ সন্দেহ আছে। কাৰণ যিখন আমেৰিকাৰ নিচিনা দেশ, ইটালীৰ নিচিনা দেশ, স্পেইনৰ নিচিনা দেশে তেওঁলোকে মানুহক চিকিৎসা দিব পৰা নাই। আজি ৰাছিয়াৰ পৰা এখন প্লেনত অস্ত্ৰ শস্ত্ৰ লৈ ডক্টৰলৈ আমেৰিকালৈ যাব লগা হৈছে, এনেকুৱা এটা পৰিস্থিতি আমেৰিকাত হৈছে। আমাৰ ইয়াতে যদি এনেকুৱা এটা পৰিস্থিতি হয় আমি কাৰ সহায় ল'ম, কোনে আমাক সহায় কৰিব? সেইকাৰণে মই এটাই কথাই সদায় কৈ আছোঁ, ৰাইজ সাৱধান হওক, সাৱধান হওক, সাৱধান হওক। সাৱধান হোৱাৰ বাহিৰে বেলেগ একো নাই। লকডাউন মানক 100% লকডাউন চৰকাৰৰ ফালে বাৰ কোৱা হৈছে, আমাৰ ডক্টৰসকলৰ পৰা কোৱা হৈছে, পুলিচসকলৰ পৰা কোৱা হৈছে, শাসকীয় ফালৰ পৰা কোৱা হৈছে, ৰাইজৰ ফালে কোৱা যিবিলাক সমাজসেৱী মানুহ তেওঁলোকৰ পৰা হৈছে, কিন্তু আমাৰ অসমৰ মানুহৰ ক্ষেত্ৰত কিছু সংখ্যক, গোটেইবিলাকক মই দোষ দিব খোজা নাই, কিছু সংখ্যকে এতিয়াও এই লকডাউনটো মানি ল'ব খোজা নাই আৰু মানা নাই, ভালকৈ মানা নাই। মই আকৌ অনুৰোধ কৰিছোঁ আপোনালোকে সকলোৱে লকডাউন ব্যৱস্থা গ্ৰহণ কৰক, কাৰণ ই ভয়ংকৰ ব্যাধি, ইতিমধ্যে পৃথিৱীত
আট লাখতকৈ অধিক মানুহ আক্ৰান্ত হৈছে, 42,000তকৈ অধিক মানুহ মৃত্যুমুখত পৰিছে আৰু কিমান মৰিব তাৰ হিচাপ নাই। আমেৰিকাতে কমেও 2 লাখ মানুহৰ মৃত্যু হ'ব বুলি কৈছে আগষ্টলৈকে। আমাৰ দেশত এতিয়া মৃত্যুবৰণ কৰিছে প্ৰায় 45 জন মানুহে আৰু এয়া সঁচা আমাৰ কাৰণে দুখৰ খবৰ। আপোনালোক সাৱধান যদি হয়, ৰাইজ যদি সাৱধান হয়, ৰাইজে ইয়াক আমি প্ৰতিৰোধ কৰিব পাৰোঁ। সেইকাৰণে ৰাইজক অনুৰোধ কৰিছোঁ, তেওঁলোকে চৰকাৰে যি লকডাউন পদ্ধতি লকডাউন কৰিছে সেই লকডাউন 100% মানি চলক। মই হাফিজ ৰচিদ চৌধুৰী ডাঙৰীয়া কাষলৈ গৈছোঁ। কিবা প্ৰকাৰে এই সমগ্ৰ ঘটনাক্ৰমৰ কিন্তু এতিয়ালৈকে যি 5 জন ব্যক্তি ধৰা পৰিছে কোভিড-19 পজিটিভ হিচাপে, তেওঁলোক কিন্তু নিজামুদ্দিনৰ মাৰ্কাজত থকাৰ তথ্যও সন্মুখলৈ আহিছে। হিমন্ত বিশ্ব শৰ্মায়ো আজি সংবাদমেলত সেইখিনি কথা ঘোষণা কৰিছে আৰু তাতোকৈ ডাঙৰ কথাটো হ'ল যে সেই মাৰ্কাজত থকা তাৰপাছত উভতি অহা 170জনকৈ ব্যক্তিৰ এই সময়ছোৱাত, এই বৰ্তমান আজিৰ এই সময়ছোৱাত কোনো সন্ধান নাই। ক'ত আছে তেওঁলোক কোনেও নাজানে। এইটো বৰ এটা চিন্তাজনক কথা। কথ হৈছে যে নিজামুদ্দিনৰ লগত যিটো ঘটনা ঘটিছে দুৰ্ভাগ্যজনক, কাৰণ তাতে আমি দেখা পাইছোঁ। আমিতো মাজে মাজে দিল্লীত গ'লে নিজামুদ্দিনক খাবলৈ যাওঁ, কেতিয়াবা দেখা পাওঁ যে হাজাৰ হাজাৰ মানুহ সদায় থাকে, মানুহ থাকে। কিন্তু তাতে এই বৰ্তমান যিটো অৱস্থা হৈছে তাতে যিটো এটা শৃংখলা হেৰি কৰিব লাগিছিল, এটা ডিচিপ্লিন আনিব লাগিছিল বা এটা গভৰ্ণমেণ্টে যিটো হেৰিটো দিছিল, কোনোবা ক'ত তেওঁলোকৰ এটা হেৰি হৈছে। মই ভাবোঁ বৰ্তমানে তবলিগ জামাতৰ এইটো এনেকুৱা এটা সংগঠন আমি ক'ব নোৱাৰোঁ। কোনো প্ৰেচিডেণ্ট নাই, ছেক্ৰেটাৰী নাই, তেওঁলোকক হ'ল এইটো মজলিছে চুগা বুলি কয়, মানে কনচাল্টেটিভ কমিটি। তাতে 2-3জন মানুহ বা 4জন মানুহ তেনেকুৱা থাকে। সেই মানুহবোৰ নাথাকি 1জন মানুহ বৰ্তমানে আছে, তেওঁই নগমতে সিদ্ধান্ত লয়, মৌলানা সাদুদ্দিন বুলি তেওঁৰ নামটো। তো মই ভাবোঁ ক'ৰবাত ক'ত তেওঁলোকক মানে যিটো কমিউনিকেশ্যনৰ এটা হেৰি হৈছে, ইচ্ছা কৰে নিশ্চয় নকৰে এইটো, কাৰণ তেওঁলোকে ৰেছপনচিবল মানুহ। মই ডাঙৰীয়া এইখিনিতে হস্তক্ষেপ কৰিছোঁ কাৰণ যিখিনি আমি ভিডিঅ' পাইছোঁ, আৰক্ষীয়ে এটা ভিডিঅ' মই কথাটো কৈ আছোঁ। নিজামুদ্দিন এনেকুৱা এটা জেগাত আপুনি জানিব যে পুলিচ ষ্টেচন যিটো আছে একদম ৱালত লগাইল, একদম নেক্সট ডোৰ টু পুলিচ ষ্টেচন, নিজামুদ্দিন পুলিচ ষ্টেচন যিটো আছে, তবলিগ জামাতৰ য'ত মুখ্য যিটো আছে একদম লগা, একদম ৱালখন চিম্পল ৱালখন এইটো আছে, যিবোৰ তাতে গৈছে খবৰ পাব। কথাটো হৈছে এই মানুহবোৰ যাতে আহিলে 7, 8, 9, 3 তাৰিখ তেওঁলোকক আছিল বিশ্ব এটা ৱৰ্ল্ডক তেওঁলোকক এটা হেৰি আছিল, কনচাল্টেটিভ এটা কনচাল্টেশ্যন আছিলে। মানুহ গৈছে তাতে, মানুহ যাব পাৰে সিহঁতে সেইটো যোৱাৰ কথা, কিন্তু যেতিয়া খবৰটো পাইছে তেতিয়ালৈকে দৰকাৰ আছিল তেওঁলোকৰ মেনেজমেণ্ট যিবোৰ মানুহ আছিলে, লগে লগে তেওঁলোকে হেৰি কৰিব লাগিছিল। আমি দেখা পাইছোঁ পুলিচে তেওঁলোকৰ এখন চিঠি, আমি দেখা পাইছোঁ তেওঁলোকৰ চিঠি দিছে যে লগে লগে তেওঁলোকে কিমান 100-1500 মান তেওঁলোকে লগে লগে ইপকেট কৰিছে, কিন্তু বাকী যিবোৰ আছে চিঠি তেওঁলোকেও দিছে, পুলিচেও কৈছে, আমি দেখা পাইছোঁ পুলিচেও কৈছে আপোনালোকে খালী কৰক। তেওঁলোকৰ ভাৰ্চন যিটো হ'ল, মই নিজে ব্যক্তিগত তেনেকৈ খবৰ লৈছোঁ যে আমি লগে লগে গাড়ীৰ কাৰণে তাতে হেৰি যে লোকেল এডমিশ্যন আমি গাড়ীৰ কাৰণে লিখিছোঁ, ভেহিকলৰ কাৰণে লিখিছোঁ, ভেহিকলটো পোৱা নাই আৰু মানে যাব কেনেকুৱা, টিকেটৰ ব্যৱস্থা আছে, হেৰি আছে, যাব কেনেকুৱা, এনেকুৱা টাইমত দিছে মানে ঘৰৰ ভিতৰত বহি আছে। ঠিক আছে, আমি ধৰ্মীয় এংগেলটো আনিব বিচৰা নাই, কিন্তু কিছুমান এনেকুৱা ধৰণৰ অডিঅ' ক্লিপ আছে বা ভিডিঅ' আছে যিটোৱে বাধ্য কৰাইছে আমাক ধৰ্মীয় এংগেলটো আনিবলৈ। এইটো কিন্তু বৰ দুশ্চিন্তাৰ কথা। মই এটা এটা আপুনি যিহেতু মৌলানাৰ কথা কৈছে, হাফিজ ৰচিদ চৌধুৰী ডাঙৰীয়া, মৌলানাগৰাকীৰে অডিঅ' ক্লিপ আছে, তেওঁ আনকি নিজে আল্লাহৰ নাম লৈছে আৰু তেওঁ কৈছে যে যদি আমি এই অনুষ্ঠানত অংশগ্ৰহণ নকৰোঁ আল্লাহ আমাক ক্ষমা নকৰিব। নাই, এইটো পৰিতাপৰ কথা, এইটো পৰিতাপৰ। মই অডিঅ' ক্লিপটো শুনাই লৈছোঁ, এবাৰ দৰ্শকসকলে অডিঅ' ক্লিপটো শুনি লওক। कि क्या तुम मुझसे भाग जाओगे, तुम मुझसे भाग जाओगे? कौन सी ऐसी जगह है जहाँ तुम अल्लाह ताला के की कुदरत के निजाम और कुदरत के दायरे से बाहर निकल जाओगे? बताओ। कुल इन्नल मौत अल्लज़ी तफिरून मिन्हु फइन्नहु मुलाकीकुम। कुरान में किसी जगह जगह समझा के अल्लाह ने तुम मौत से भाग के जाओगे कहाँ? तुम इसे भागोगे कहाँ जाओगे? बाकी बातों में आकर नमाजें छोड़ोगे जी, इन बातों में आप फरमाए जिन, इसलिए इससे बड़ी है कि हम आमाल की नस्बत पर जमा होंगे तो अल्लाह ताला इन हलकों पर, ऐसा ना हो कि मेरे बच्चे और वहाँ आप दिन होगा, कुछ लोग आबाद करो। दूसरा काम यह है वो मुसलमान को बीमारी से बचाने के बहाने से मुसलमानों को आमल से रोकने के लिए वो गालिब आ गई है, उन्हें तरकीब नजर आ गई कि मौका है मुसलमानों को अमल से रोकने और बखेरने का, ताकि इनके दिलों में हमेशा के लिए ये बात बैठ जावे कि भाई बीमारी उड़कर लगती है, किसे मुसाफा ना करो,
بیماری لگ جائے گی, کسی کے پاس چل کر مت جاؤ, کسی کے پاس پاس میں مت بیٹھو. ارے آج اگر اس بیماری کی وجہ سے مسلمان کا یہ عقیدہ بن جاتا ہے, بیماری ختم ہو جائے گی مگر یہ عقیدہ ختم نہیں ہونے کا. ایک پروگرام بنایا گیا ہے, ایک پروگرام بنایا گیا ہے, جی ہاں ایسا نہیں ہے, پروگرام بنایا گیا ہے کہ مسلمانوں کو مسلمان سے الگ کرنے اور انہیں غیروں کی طرح اچھوت بنانے کے لیے یہ بہانہ اچھا ہے, یہ بہانہ اچھا ہے. مولانا ڈاکٹر الیاس علی ڈاঙৰিয়া, হাফিজ অছিষ্ট চৌধুৰী ডাঙৰিয়া, প্ৰণীতা শইকীয়া মেধি ডাঙৰিয়া, লগতে জয়ন্ত দাস, মই সকলোকে সুধিছো ইয়াত তেওঁ যিটো মেছেজ দিছে. মই কৈ আছো কথাটো, যেহেতু মই আগা ফাগাঞ্চ কথাটো আহিছে, এইটো কমপ্লিটলি এইটো ছাপোৰ্ট কৰা নাযায়. তেওঁ যিটো কৈছে, যিটো লাইনত কৈছে, আমি চব মক্কা শ্বৰীফ আমি যাওঁ, কাবা শ্বৰীফ আমি সদায় আমি হজ কৰোঁ, তাতে বৰ্তমানে খালী কৰি দিছে, তাতে তাতে এলাও নহয়, তাতে যাব মানুষে তেওঁলোকে কৈছে তাতেও খালী, তাতেও মানে মানুহ তাতে একদম নহয়, গতিকে তেওঁ যিটো কৈছে মই ভাবোঁ তেওঁ এইটো এটা ইমোশ্যনেল কিবা এটা বক্তব্য ৰাখিছে. এইটো কিন্তু আমি মুছলিম হিচাপে আমি ছাপোৰ্ট নকৰোঁ, এইটো আৰু আমি বৰঞ্চ আমি কণ্ডেম কৰোঁ এইটো. সংগঠন যেটো তবলিগ জমাত হোক, আমি দেখা পাইছো না কোনো ফান্ড থাকে, না কোনো হেৰিটো থাকে, না কোনো পৰিবাৰিক কিবা থাকে, না দুনিয়াৰ লগত পৃথিৱীৰ লগত কোনো সম্পৰ্ক নাই. তেওঁলোকে যাব এমং দা মুছলিম, তেওঁলোকে ক'ব তোমালোকে এইটো কৰা, সেইটো কৰা, কাম কৰা, ভাল কাম কৰা, মানুহ হোৱা, এইবোৰ বক্তব্য ৰাখি থাকে. এই প্ৰশ্নটো হৈছে তেওঁলোকে কোনো যদি কেনেকৈ কোনো ইলেক্টেড বডি হ'লেহেঁতেন বা কোনো পাব্লিকে বনালেহেঁতেন বেলেগ কথা আছিল, এইটো কোনো ইলেক্টেড বডি নহয় তেওঁলোকক, যাৰ কাৰণে তেওঁলোকে পিয়'ৰলি এটা ফিম্পলি যে তোমালোকে নিজক ব্যক্তিগত তোমাৰ চৰিত্ৰ ঠিক কৰিব লাগে, বেলেগ কোনো বক্তব্য নকয়, কোনো পেপাৰ নহ'বগে তেওঁলোকে, এনেকুৱা মানে যিবোৰ ইনভল্ভ থাকে দুনিয়াত কি হৈ আছে, গভৰ্ণমেণ্ট কি হৈছে, একো নাই তেওঁলোকৰ কোনো প্ৰব্লেম নাই, কোনো কোন পলিটিকেল পাৰ্টি কি কৰি আছে, গভৰ্ণমেণ্টে কি কৰি আছে, কোনো ধৰণৰ কনচাৰ্ণ নাই, সেইটোও ঠিক নহয়. আজি এটা দেশত থাকিব লগা হ'লে আমিতো জানিব লাগিব, ঠিক আছে ধৰ্মটো আমি কৰিছোঁ, লগৰ লগে আমাৰ সেইটোও থাকিব লাগিব যে আমি এটা মানুহ সামাজিক হেৰি হিচাপে সমাজৰ লগত আমাৰ এটা সম্পৰ্ক আছে, মই এনেকৈ কিবা কাম কৰিলে যে সমাজত যদি আক্ৰান্ত যদি হয় মই ইকুৱেলি মই ৰেছপনচিবল হ'ম, এইটো কাৰণে আমাৰ চিন্তাধাৰাটো সেইটো হ'ব লাগে, আমি ইমান নেগৰ চিন্তাধাৰাটো হ'ব নালাগে বুলি মই এইটো নহয়. চাওক কথাটো হ'ল যে এজন সাধাৰণ মানুহে কথাখিনি কোৱা নাই, মৌলানা এজন, অৰ্থাৎ তেওঁ সেই সমাজখনক সেই ধৰ্মীয় লোকসকলক নেতৃত্ব দি থকা মানুহ এজনে, তেওঁ গভৰ্ণমেণ্টক চেলেঞ্জ কৰিলে, গভৰ্ণমেণ্টৰ কথাটো একেটা সময়তে 99.99% মানুহে সমগ্ৰ ভাৰতত, দেই অকল গভৰ্ণমেণ্টে মানি থকা নাই, গভৰ্ণমেণ্টৰ লগত 99.99% মানুহে আজিৰ তাৰিখলৈ লকডাউন মানি আছে. অসমৰ ক্ষেত্ৰত যদি চাব যায় 3,60,00,000 মানুহৰ আপুনি ৰাস্তাত 3,50,00,000 মানুহ পাইছেনে এতিয়ালৈ, যিমান আপোনালোকৰ কেমেৰাই ঢুকি পাইছে পোৱা নাই, অৰ্থাৎ 99.99%তো মানি আছে. তাত সেই মুহূৰ্তত এজন মৌলানাই কি বুলি ক'লে যে চৰকাৰৰ কথা নামানিবি, অৰ্থাৎ ৰাইজে যিটো মানি আছে ৰাইজৰ কথাও নামানিবি, আমাক মুছলমানক বিভেদ কৰিবৰ কাৰণে, কোনে বিভেদ কৰিবৰ কাৰণে, এইটো এটা একদম ষড়যন্ত্ৰ হ'ল তেতিয়ালৈ. এনেধৰণৰ ষড়যন্ত্ৰ কোৱা মানুহটো নিশ্চিতভাৱে দোষী হয়, তেওঁ সমাজৰ বাবে দোষী, আইনীয় দৃষ্টিত তেওঁ দোষী, আৰু আমাৰ হাফিজ দাদাইটো জানিবই, তেখেতে এজন ডাঙৰ অধিবক্তা হয়, এই কথাবিলাক আমাৰ কথা হ'ল ধৰ্মীয় বা ধাৰ্মিক, এই শব্দটো আৰু ধৰ্মীয় ধাৰ্মিক বা ধৰ্মান্ধ, ইয়াৰ পাৰ্থক্যটো আমি বুজিব লাগিব. ধৰ্মান্ধ হৈ সমগ্ৰ সমাজখনক ধ্বংসৰ মুখেৰে ঠেলি দিছে, আজি সেই মৰ্টাজৰ পৰা অহা 170 মানুহ লুকাই আছে, আজিও তেওঁ সেই মৌলানাজনে কোৱা নাই তোমালোকে সোনকালে চৰকাৰৰ ওচৰত তোমালোকে হেৰি হৈ যোৱা, আত্মসমৰ্পণ কৰা, এইটোতো কোনো এৰেষ্ট বা জেল বা কোনো IPC ধাৰা নালাগে তাত, তেওঁলোকক কোৱাৰেণ্টাইন কৰা হ'ব, তেওঁলোকৰ সুৰক্ষাৰ কাৰণে, তেওঁলোকৰ ফেমিলিৰ সুৰক্ষাৰ কাৰণে, তেওঁলোকৰ সেই সমাজখনৰ কাৰণে, গাঁওখনৰ কাৰণে, যাকে য'ত য'ত চুই চুই আহি আছে, ডক্টৰ ইয়াত বহি আছে, তেওঁলোকক তেওঁ সেই বীজাণুটো বিয়পাই আহি আছে, সেই বিয়পাই অহা আৰু সেইখিনিক এনকাৰেজ কোনে কৰিছে, এজন লিডাৰে কৰিছে. এতিয়া আমাৰ হাফিজ দাই যেনেকুৱা ধৰণে কৈছে, মই বিতৰ্কত যাব খোজা নাই যে তেওঁলোকে কোনোবা পেপাৰ নপঢ়ে, কিবা নপঢ়ে, আৰে নপঢ়ে যদি তাৰ কুফলটো আমি গোটেই সমাজখনে কিয় ল'ম? আমাৰ ইয়াত অকল মুছলমান মানুহ নাই নহয়, অকল হিন্দু নাই নহয়, মুছলমান, হিন্দু, শিখ, বুদ্ধিষ্ট, খ্ৰীষ্টান চব আছে,
আজি যদি ভেটিকান চিটি বন্ধ হ'ব পাৰে, আজি যদি মক্কা বন্ধ হ'ব পাৰে, আজি যদি গল্ডেন টেম্পল বন্ধ হ'ব পাৰে, তেতিয়া কেইটামান মাদ্ৰাছা, কেইটামান এই মছজিদ কিয় বন্ধ হ'ব নোৱাৰে? বহুত কিন্তু বন্ধ হৈছে। আজি সেই একেটা সময়তে আমি এনেকুৱা ধৰ্মীয় মৌলানাও পাইছোঁ, ধৰ্মীয় বুলি কৈছোঁ, ধাৰ্মিক, যে তেওঁ আপীল কৰিছে যে সম্পূৰ্ণ বন্ধ ৰাখিব লাগে। কিন্তু সেই এজন সৰু সৰু বুলি কৈছোঁ দেই, মই কাকো সৰু কৰিব জানো, তেখেতে সৰু এজন এজন হেৰি, কিন্তু এওঁতো এজন ডাঙৰ ধৰ্মীয় নেতা ন, এজন ধৰ্মীয় নেতা এজনী কেনেকুৱা ধৰণৰ কথা ক'ব লাগে? তেওঁলোকে খালি সাম্প্ৰদায়িক ষড়যন্ত্ৰই পায়। এতিয়া যে আহি একদম মেলি দিছে যে এই যে বেক্টেৰিয়াটো মেলি, ভাইৰাছটো মেলি চাৰিপিনে যে দুদিনত পাঁচজন হ'ল, আজি এতিয়া দহজন হ'ব, দহৰ পৰা এশজন হ'ব, এশৰ পৰা হাজাৰজন হ'ব, তেতিয়া তাৰ দায়িত্ব ল'ব লাগিব। এইটো সৰু কথা নহয়, মই কোনো ভিডিঅ' দেখুৱাইছোঁ, এটা ভিডিঅ' দেখুৱাইছোঁ ডক্টৰ প্ৰণীতা শইকীয়া মেধি, যিহেতু মাইক্ৰ'বায়'লজিষ্ট হয়, তেওঁ এইখিনি বৰ্ণনা ভালকৈ দিব পাৰিব। এটা যিটো মাৰ্কাজত এই লোকসকল আছিল, কেনেধৰণে তেওঁলোকে আছিল, সাৱতা সাৱতি কৰি কেনেধৰণে আছিল, সেইখিনি এবাৰ ভিজুৱেল যদি সম্ভৱ হয় মই দেখুৱাই লৈছোঁ। ইয়াত আমি টিভিৰ এটা কোণত সেই ভিজুৱেলখিনি দেখুৱাইছোঁ। তেওঁলোকে এনেধৰণেই থাকে প্ৰত্যেক বছৰে, যিহেতু এশ বছৰ হ'ব হৈছে আৰু তেওঁলোকৰ এইটো পৰম্পৰা বুলিয়ে তেওঁলোকে হয়তো পালন কৰি আহিছে। কিন্তু এই কোভিড-19 সময়ছোৱাত ইজনে সিজনৰ পৰা যি দূৰত্ব বৰ্তাই ৰাখিব লাগে, সেই দূৰত্ব অলপো বৰ্তাই ৰখা আমি দেখা নাই। আনকি এনেকুৱা কিছুমানো ভিজুৱেলছ আহিছে য'ত খাদ্য সামগ্ৰী তেওঁলোকে এখন থালিতেই গ্ৰহণ কৰিছে আৰু খাদ্য সামগ্ৰী শেষ হোৱাৰ পাছত, খাই শেষ হোৱাৰ পাছত যিখিনি থাকি গৈছে সেইখিনিও এজনে আনজনৰ সৈতে ভগাই খাইছে। শেষত মাংসৰ হাড় একে চুপিছে, তেনেকুৱা ধৰণৰ কিছুমান ভিজুৱেলছ আছে যিবোৰ আচলতে আমি দেখুৱাব নোৱাৰোঁ। কিন্তু প্ৰণীতা শইকীয়া মেধি ডাঙৰীয়ানী, যদি এনেকৈ তেওঁলোকে আছে তাত, কিমানজনলৈ বিয়পিছে এই সংখ্যাটো এতিয়া আমি অনুমান কৰিব নোৱাৰোঁ। আগন্তুক হয় 5 দিন, 6 দিন বা 10 দিনৰ ভিতৰত এই সংখ্যাটো কিমান বৃদ্ধি হ'ব পাৰে, কিমান আশংকাজনক সেইটো? প্ৰথম কথা, এইটো বৰ দুৰ্ভাগ্যজনক কথা। মই ইয়াতে যেতিয়া যিখিনি ধৰ্মীয় যিজন লিডাৰ তেখেতে যিখিনি ক'লে, কিন্তু তাৰ মাজতো যিহেতুকে মাস্ক পিন্ধা মানুহো মই তাতে দেখিলোঁ, তাৰমানে এনেকুৱা নহয় যে গোটেই ভাৰতৰ পৰা তেখেতসকল মানে বিচ্ছিন্ন হৈ আছে, তেখেতসকল ভিতৰতে আছে আৰু একো যেন গম নাপায় তেনেকুৱাতো হোৱা নাই। কাৰণ কিয়, মাস্ক পিন্ধি আহিছে তেওঁলোকে, মাস্ক পিন্ধি মই বহুত মানুহ দেখিলোঁ। তো আৰু ছেকেণ্ড কথা হৈছে, তাতে ইমান ওচৰা ওচৰিকৈ আছে, ইমানখিনিমান মানুহ আছে। প্ৰথম কথা হ'ল চ'ৰ্চ কি আছিল, কাৰণ কিয় তাতে বিদেশৰ মানুহো আহিছিল, চ'ৰ্চ হয়তো প্ৰথম বিদেশৰ মানুহখিনি হ'ব পাৰে। কাৰণ কিয়, তাৰপিছতে সেইখিনি মানুহ যিহেতুকে ইমান ওচৰা ওচৰিকৈ থাকিলে, আমি বাৰে বাৰে কৈ আছোঁ যে 1 মিটাৰৰ ভিতৰত এজনে যদি কাহে, এজনে হাঁচিয়াই, তেতিয়া 1 মিটাৰৰ ভিতৰত যোন থাকে গোটেইকেইজনকে ইনফেকশ্যন দিব, 1 নম্বৰ। 2 নম্বৰতে আকৌ যদি মানে কফ এটিকেট নামানিলে, তো পৰিলে, তাৰপিছতে এই হাতেৰে ধৰিলে, আকৌ হাতখনেৰে, এতিয়া কিমান মানুহে সাৱতা সাৱতি কৰিলে দেই। গতিকে যিমানে কাষ চাপিব সিমানে ভাইৰাছৰ লোডো বেছি হ'ব আৰু মানে বিয়পাৰ সংখ্যাও বাঢ়িব। গতিকে ইয়াতে যিমানখিনি মানুহ আছিলে, যথেষ্টখিনি মানুহে যে ইনফেকশ্যন হ'ব সেইটো কিন্তু কাৰণ এতিয়া চাওক, আজি যিকেইজন মানুহ আজিলৈকে ডায়েগনচিছ হৈছে, তাতে হওক দিল্লীত আছে 4 জন, ইয়াতে এই 5 জন, গোটেইকেইজন তালৈকে যোৱা মানুহ। আৰু এই চেগতে মই সেইকাৰণে অনুৰোধ কৰোঁ, যিখিনি 117 জন এতিয়াও বিচাৰি মানে তেখেতসকলে ছাৰেণ্ডাৰ কৰা নাই, ছাৰেণ্ডাৰ শব্দটো এইকাৰণে কৈছোঁ, ছাৰেণ্ডাৰ আজি চোৰ পুলিচে ছাৰেণ্ডাৰৰ কথা নহয়, তেওঁলোকৰ নিজৰ ঘৰ, নিজৰ অঙহী বঙহী গোটেইবিলাক মানে ইনফেকশ্যনত ভুগিব, বিশেষকৈ বুঢ়া মানুহখিনি বা ল'ৰা কম বয়সৰ মানুহখিনি ভুগিব। গতিকে এই চেগতে মই যিখিনি মানুহ ভিতৰত আছে, ওলাই অহা নাই, নিউজ 18ৰ জৰিয়তে মই কৰজোৰে প্ৰাৰ্থনা কৰিছোঁ, আপোনালোকে আহক। কাৰণ কিয়, ইমান ধুনীয়া ট্ৰিটমেণ্টৰ ব্যৱস্থা ৰাখিছে, আপোনালোকে ট্ৰিটমেণ্ট কৰিলে আপোনালোক বাচিব, কিন্তু ট্ৰিটমেণ্ট নকৰিলে কিন্তু নাবাচিব, সেইটো কিন্তু ঠিক। গতিকে যিখিনি মানুহ এতিয়াও ভিতৰত আছে সেইখিনি মানুহ ওলাই আহক, আৰু ওলাই আহি GMCলৈ আহক বা যি ঠাইলৈ আহে, আহি SMC বা য'ত ওচৰত হয় আহক। কাৰণ এতিয়া এইটো ইনফেকশ্যনটো বৰ বেয়াকৈ যে এই তাৰে যিখিনি মানুহ আছে অলমষ্ট গোটেই মানুহখিনিত যে বিয়পিব, এইটো কিন্তু মনে ধৰিছে। মই দিল্লীলৈ যাব বিচাৰিছোঁ, আমাৰ
দিল্লির ব্যুরো পার্থজ্যোতি লাইনত আছে, আমি যাম। কিন্তু তার পূর্বে একটা ডর খবর, বিগ ব্রেকিং নিউজ আছে দিল্লির পরাই, কারণ দিল্লির রাজীব গান্ধী সুপার স্পেশালিটি হসপিটালত এক চাঞ্চল্যকর ঘটনা সংঘটিত হয়েছে। আত্মহননের চেষ্টা কোয়ারেন্টাইন করা এজন লোকর লোকজনক নিজামুদ্দিন মার্কাজর পর অনা হয়েছিল এই চিকিৎসালয়খনলে। কোয়ারেন্টাইন করে রখা কক্ষর খিড়িকিরে জাপ দিয়ার ব্যর্থ চেষ্টা করেছে লোকজনে, নিরাপত্তারক্ষীয়ে উদ্ধার করেছে লোকজনক। যেটু কথা আমি উল্লেখ করে আছো যে এই মুহূর্তে আতঙ্কিত হব নালাগে, চিন্তিত হব নালাগে, চিকিৎসকে নিজের দায়িত্ব অতি সুচারুরূপে পালন করে আছে। যেহেতু কোয়ারেন্টাইন পিরিয়ডত রখা হয়েছিল 14 দিনের বাবে, কিন্তু আত্মহননের চেষ্টা চলাইছে, যেটু অত্যন্ত দুর্ভাগ্যজনক। দেশের রাজধানী দিল্লির পর এই খবর আহিছে। ইতিমধ্যে নিরাপত্তারক্ষীয়ে উদ্ধার করেছে, দিল্লির হসপিটালত এই চাঞ্চল্যকর ঘটনাটি সংঘটিত হয়েছে, রাজীব গান্ধী সুপার স্পেশালিটি হসপিটালের এই ঘটনা। আত্মহননের চেষ্টা কোয়ারেন্টাইন করা এজন লোকর, যেহেতু নিজামুদ্দিন মার্কাজত উপস্থিত আছিল সেয়ে কোয়ারেন্টাইন করা হয়েছিল সুরক্ষার বাবে, পরিয়ালের লোকর সুরক্ষার বাবে, সমাজের আন বহু লোকর সুরক্ষার বাবে, জীবন রক্ষার বাবে। কিন্তু আত্মহত্যার চেষ্টা চলাইছে, কি ঠিক দেহত হয়তো কোভিড-19 ধরা নপরিবও পারে। এটা সকল পরীক্ষার আওতাত আছে, যেহেতু এতালে পরীক্ষার ফলাফলও ওলা নাই সেই ব্যক্তিজনের, কিন্তু তার মাজতে আত্মহননের চেষ্টা করেছে। অত্যন্ত দুর্ভাগ্যজনক এক খবর ডক্টর ইলিয়াস আলী ডাঙরিয়া। মানে রাইজর এইখানটা কব খুঁজছো, আপনাদের এই যে কোভিড-19 দ্বারা আক্রান্ত হলে যে মৃত্যুমুখত পড়ব এই কথা কেউ নাভাবিব, কারণ দেখা গৈছে যে 80% মানুষের সর্দি পানি লাগা ধরার দরে হয়, ইয়ার বিশেষ চিকিৎসা নহয়, সেই কারণে আপনাদের একবারে আতঙ্কিত নহব, ভয় নাখাব। যিখিনি মানুষ অসমের কোয়ারেন্টাইনত আছে তেওঁলোকক মই অনুরোধ করেছো যে আপনার যদি কোভিড ভাইরাস পজিটিভ আছে, আপনার যে আপনার অন্য প্রবলেম হব বলে আপনি কেতিয়াও নাভাবিব। দেখা গৈছে পৃথিবীর বিভিন্ন ঠাইত পরীক্ষা করে দেখা গৈছে 80% অধিক মানুষ সাধারণ পানি লাগা জ্বরের দরে বেমারটো হয় আর নিজে নিজে ভাল হয়ে যায়, কোনো চিকিৎসার প্রয়োজন নাই, মাত্র 20% মানুষের আমার চিকিৎসালয় চিকিৎসার প্রয়োজন হয়। সেই কারণে আপনাদের এনে আত্মঘাতী কাম নকৰিব, আপনাদের কোয়ারেন্টাইন থাকব, মিছাক ভয় নাখাব, আতঙ্কিত নকৰিব, পরিয়ালক আতঙ্কিত নকৰিব, আমার সমাজখনক আতঙ্কিত নহব, কিন্তু আপনার কোয়ারেন্টাইন বা আশুতীয়াকৈ থাকার যে ব্যবস্থা করা হয়েছে আমার সরকারের ফলের ব্যবস্থা করেছে, ভারত সরকারের পর ব্যবস্থা করা হয়েছে, এই কথা মানি লোক। আর এই 14 দিন আশুতীয়াকৈ থাকিলে আমার আপনার পরিয়ালটো সুরক্ষিত হব, আমার সমাজখান সুরক্ষিত হব। সেই কারণে আপনার আকো অনুরোধ করছো যে আপনাদের এই কোয়ারেন্টাইনে থাকার সময় যাতে এনেকুয়া পদক্ষেপ নলব। কোয়ারেন্টাইনের অর্থটো নহয় যে আপনি বেমারত ভুগি গল পিছত আপনার সকলে লেই লেই সেই সেই করব, এনেকুয়া নহয়। এই বেমারটো এবার হওয়ার পিছতো ই যদি ভাল হয়ে যায় কিন্তু সে তাত আর বীজাণু না থাকে, সেই কারণে আপনি একো ভয় নাখাব, আপনাদের শান্তিত থাকক, আপনি শঙ্কিত হয়ে শঙ্কিত নহব আর আনকো শঙ্কিত হওয়ার পর বসায় রাখক। নিশ্চয়। আর হিমন্ত বিশ্ব শর্মায় আজি সেইখানে কথাই কৈছিল যে এই কোনো লাজ লগা বেমার নয়, লাজ করব না, যে বেমারটো ধরা পড়লে যে মই সমাজের পর অস্পৃশ্য হয়ে যাম তেনে ধরনের ভাবধারা রাখব নালাগে। ডক্টর ইলিয়াস আলী ডাঙরিয়া বড় সুন্দরভাবে আর রাইজক এইখানে কব বিচার যে কোভিড ভাইরাসের দ্বারা আক্রান্ত ব্যক্তি যদি কোনোবা হয়েছে আপনাদের লেই লেই কেসে এসে কেউ নকরব, যেটা বেমারটো হয়েছে বেমারটো যেটা চিকিৎসা করব বেমারের পর মুক্ত পাব, আর কেউ আনক ইনফেক্টেড নকরে নিশ্চয় ভাল হওয়ার পিছন আক পুনরায় যে এই বেমারটো হব তেন কোটো এটালে আমার হাতত তথ্য নাই, আনকি ডাঙরিয়া এটাও আমি শুনবলে পাইছো যে ভাল পাওয়ার পাছত ইমিউন সিস্টেমটো শক্তিশালী হয় নাই, ইমিউন সিস্টেমটো শক্তিশালী হয় সেকেন্ড টাইম অ্যাটাক করার পর বাঁচি থাকে। ঠিক আছে, আমি আলোচনা করি একটা কথা কব খুঁজো, মই ডক্টর খিনিক রিকুয়েস্ট করব খুঁজো যাতে কাউন্সিলিং টু তেখেত সকল খুব ভালকৈ দিয়ে, কারণ কি তেখেত সকল মানসিকভাবে একটা ভয় খাই আছে, সেই কারণে ডক্টর সকলে যাতে তেওঁলোকক ভালদরে বুঝাই দিয়ে হেতু এটা মানে ইম্পর্টেন্ট কথা, কাউন্সিলিং টু করিলেহে তারমানে তেখেত সকলে অল্প হ্রাস পাব, কারণ কি দাদাই স্যারে কৈছে যে 80%-র উপরে তো সাধারণ পানি লগা জ্বরের নিচিনা হয়, বাকিখিনিরহে মানে ইনফেকশনত অল্প বেশি ইনফেকশন হয়। অথচ এইখানি মুহূর্তত মানসিক শক্তিটা বর্তাই রাখাটা প্রয়োজন, সংযম রক্ষা করা প্রয়োজন, ধৈর্য সহকারে থাকাটা প্রয়োজন। আলোচনা আমি আগবাই নিম, কিন্তু এইখানে সময় হয়েছে চমু বাণিজ্যিক বিরতির। স্বাগতম, আপনি চাই আছে প্রাইম টিভিত।
এই জটিল সন্ধিক্ষণৰ কথা আমি আলোচনা কৰি আছো কাৰণ অসমত ইতিমধ্যে পাঁচজনকৈ কোভিড 19 পজিটিভ ধৰা পৰিছে তেওঁলোক আক্ৰান্ত হৈছে আৰু যিখিনি তথ্য আমাৰ লগত আছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে আজি নিশাৰ ভাগলৈকে আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাব পাৰে যিটো অত্যন্ত উদ্বেগজনক এই পৰিস্থিতিত আমি সংযম ৰক্ষা কৰাটো প্ৰয়োজন লগতে দিল্লীৰ নিজামুদ্দিন মাৰ্কাজৰ কথাও যিহেতু আমি আলোচনা কৰি আছোঁ আজি সম্পূৰ্ণভাৱে এই মাৰ্কাজটো খালী কৰা হৈছে আমি কেইটামান বিশেষ ভিডিঅ' আপোনালোকক দেখুৱালোঁ সেই সন্দৰ্ভতে কিছু শেহতীয়া আপডেট আমাৰ দিল্লীৰ ব্যুৰো পাৰ্থজ্যোতি বৰাই জনাব পাৰ্থজ্যোতি পোনপটীয়া সম্প্ৰচাৰত আপোনাৰ কাষলৈ গৈছোঁ এটা প্ৰশ্ন উত্থাপন হৈছে কাৰণ অসমৰ আন বহুকেইজন লোক এতিয়াও দিল্লী আৰু বিভিন্ন প্ৰান্তত আবদ্ধ হৈ আছে যিসকলে এই মাৰ্কাজত আছিল তেওঁলোকে অসমলৈ উভতি অহাৰো কিবা পৰিকল্পনা গ্ৰহণ কৰি আছে কিন্তু তেওঁলোকক তাতে থাকিবলৈ নিৰ্দেশ দিয়া হৈছে বা তেওঁলোকে তাতেই চিকিৎসা নিজৰ চিকিৎসা কৰাওক সেইখিনি কথাও কোৱা হৈছে আৰু কি কি তথ্য আপোনাৰ লগত আছে পাৰ্থ হয় প্ৰাঞ্জল এতিয়া নতুন দিল্লীৰ নিজামুদ্দিন হৈ পৰিছে কৰোণা আতংকৰ অভিকেন্দ্ৰ যিসকল লোক কৰোণাত আক্ৰান্ত হৈছে যোৱা 24 ঘণ্টাত দিল্লীতে নহয় সমগ্ৰ দেশত অসমকে ধৰি সমগ্ৰ দেশত সেইসকল লোকৰ বুজন সংখ্যক লোকৰে সংযোগ স্থাপন কৰিব পৰা গৈছে নিজামুদ্দিনৰ যি তব্লিগী জমিয়তৰ জামাতৰ মুখ্য কাৰ্যালয় মাৰ্কাজ মাৰ্কাজৰে তেওঁলোকৰ সংযোগ স্থাপন কৰিব পৰা গৈছে কিন্তু এতিয়া প্ৰশ্ন হয় নিজামুদ্দিন কেনেকৈ অভিকেন্দ্ৰ হৈ পৰিল বা সম্পূৰ্ণ এই কৰোণা কোভিড 19ৰ কেন্দ্ৰস্থল কেনেকৈ হৈ পৰিলে ইয়াৰ কাৰণে আমি 27 ফেব্ৰুৱাৰীলৈ যাব লাগিব 27 ফেব্ৰুৱাৰীত মালেছিয়াত তবলিগী জামাতৰ এক ধৰ্মীয় অনুষ্ঠান অনুষ্ঠিত হৈছিলে য'ত 16,000 লোক একত্ৰিত হৈছিলে তেওঁলোকে সমবেত হৈ উপাসনা কৰিছিলে তেওঁলোকে একেলগে খাদ্য প্ৰস্তুত কৰি খাদ্য তেওঁলোকে গ্ৰহণ কৰিছিলে সেই সমাৱেশলৈ ধৰ্মীয় সমাৱেশলৈ চীনৰ পৰাও লোক আহিছিলে বা ছাউথ কোৰিয়াৰ পৰাও লোক আহিছিলে আৰু সেই সময়ত চীন আৰু ছাউথ কোৰিয়া আক্ৰান্ত হৈ আছিলে এই মহামাৰীৰে তাৰপিছত সেইসকল লোকৰ বহুসংখ্যক লৈ গৈছিলে ইণ্ডোনেছিয়ালৈ অন্য এখন ধৰ্মীয় অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ কিন্তু ইণ্ডোনেছিয়ান চৰকাৰে তবলিগী জামাতক সেই অনুষ্ঠান অনুষ্ঠিত কৰিবলৈ অনুমতি নিদিলে তাৰ পৰিপ্ৰেক্ষিতত তাৰে বুজন সংখ্যক লোক দিল্লীলৈ আহিলে দিল্লীত সোমাল দিল্লী পুলিচৰ সম্পূৰ্ণ সন্মুখত তথ্য আছে যে সেইসকল লোকৰ বুজন সংখ্যক লোক দিল্লীত প্ৰৱেশ কৰিছে দিল্লীত প্ৰৱেশ কৰাৰ তেওঁলোকৰ উদ্দেশ্য সেইটোৱে নিজামুদ্দিনত যি তেওঁলোকৰ ধৰ্মীয় অনুষ্ঠানৰ পৰিকল্পনা কৰিছে অনুষ্ঠিত কৰাৰ সেই অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ গতিকে যিসকল বিশেষজ্ঞ আছে তেওঁলোকৰ মতে নিজামুদ্দিনলৈ কিছু লোক এই ধৰ্মীয় অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ অহা কিছু লোকে সেই যি বেমাৰৰ বীজাণু সেই বেমাৰৰ বীজাণু গাত লৈ আহিছিলে আৰু কিছু লোকে সেইসকল লোকৰ পৰা সেই বীজাণু লাভ কৰিলে যাৰ পৰিপ্ৰেক্ষিতত সেই ধৰ্মীয় অনুষ্ঠানত অংশগ্ৰহণ কৰা বহু লোক আজি কৰোণাৰে আক্ৰান্ত তেওঁ জম্মু কাশ্মীৰত আক্ৰান্ত হৈছে লোক তেলেংগানাত আক্ৰান্ত হৈছে অন্ধ্ৰপ্ৰদেশ আন্দামান নিকোবৰ তামিলনাডু পুডুচেৰী দিল্লী আৰু অতি সম্প্ৰতি অসমতো নিজামুদ্দিনলৈ অহা লোক তেওঁলোক যেতিয়া নিজ নিজ ৰাজ্যলৈ ঘূৰি গৈছে সেই ৰাজ্যত তেওঁলোক আক্ৰান্ত হৈছে বা তেওঁলোকে এই বেমাৰৰ বীজাণু অন্য লোকক দিছে সংখ্যাৰ কথা ক'বলৈ নাযাওঁ কাৰণ সংখ্যা প্ৰতি মুহূৰ্তত বাঢ়ি আছে নতুন নতুন সংখ্যা আহি আছে প্ৰশাসনে নতুন নতুন সংখ্যা বা চৰকাৰে নতুন নতুন সংখ্যাৰ কথা কৈ আছে অসমতো পাঁচজন লোক ধৰা পৰিছিলে তেওঁলোকৰ কৰোণাৰে আক্ৰান্ত হৈছিলে আৰু তাৰপিছত এই সংখ্যা বঢ়াৰ যথেষ্ট সম্ভাৱনা আছে গতিকে তেনে ক্ষেত্ৰত ই এক আশনি সংকেত বুলিয়ে ক'ব লাগিব আৰু দিল্লীৰ আজিৰ যদি কথাটো ক'বলৈ যোৱা যায় আজি যিটো মাৰ্কাজ ছয়মহলীয়া যিটো ঘৰ যিটো মুখ্য কাৰ্যালয় তবলিগী জামাতৰ সেই আজিৰ দিনটোত আজি ৰাতিপুৱালৈকে সেই কাৰ্যালয়টোৰ পৰা দিল্লী প্ৰশাসনে দিল্লী আৰক্ষীৰ সহযোগত 2,300 অধিক লোকক ইভাকুৱেট কৰিলে তাৰ পৰা লৈ অনা হ'ল এই মুহূৰ্তত এক প্ৰকাৰ সেই ছয়মহলীয়া বিল্ডিংটো এক প্ৰকাৰ খালী হৈ পৰিল বুলিয়ে ক'ব লাগিব যিসকল লোক আছিল তাৰে 617 লোকৰ শৰীৰত লক্ষণে দেখা দিছে আৰু তেওঁলোকক হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে মুঠৰ ওপৰত 3খন হস্পিটেল ৰাজীৱ গান্ধী হস্পিটেল LNJP হস্পিটেল আৰু দীনদয়াল উপাধ্যায় হস্পিটেললৈ তেওঁলোকক প্ৰেৰণ কৰা হৈছে তেওঁলোকৰ চেম্পুল সংগ্ৰহ কৰি সেই চেম্পুল টেষ্টিঙৰ কাৰণে পঠিওৱা হৈছে আৰু ইয়াৰ মাজত বহুকেইজনৰ পজিটিভ ৰিজাল্ট আহিছে বুলি ইতিমধ্যেই দিল্লী চৰকাৰে জানিবলৈ দিছে আৰু বাকী যি 1800 লোক বাকী থাকিল তেওঁলোকক বিভিন্ন স্থানত কোৱাৰেণ্টিন কৰি ৰখা হৈছে সেয়া হৈছে আজিৰ দিল্লীৰ দিনটোৰ আপডেট আৰু ইতিমধ্যে যিসকল বিদেশী লোক আছিলে বিদেশী লোকসকলৰ বিৰুদ্ধেও FIR ৰুজু কৰা হৈছে বিদেশী লোকসকলৰ বহুকেইজনে ভিজাৰ যি নিয়ম সেই ভিজাৰ নিয়ম উলংঘা কৰিছে বুলি ইতিমধ্যে দিল্লী আৰক্ষীয়ে জানিবলৈ দিছে তেওঁলোকৰ ভিজাৰ ম্যাদ উকলি যোৱাৰ পিছতো তাত তেওঁলোক সোমাই আছিল 1নম্বৰ কথা আৰু 2নম্বৰ কথা তেওঁলোকে টুৰিষ্ট ভিজাত আহি ইয়াত মিছনেৰী এক্টিভিটিজত ইনভলভ হৈছিলে সেইটো হৈছে তেওঁলোকৰ 2নম্বৰটো অপৰাধ গতিকে এই মুহূৰ্তত দিল্লীৰ যি ছিটুৱেশ্যন সেই ছিটুৱেশ্যন যদিও
ষ্টেবল বুলি ক'ব নোৱাৰি, তাৰ কাৰণটো হৈছে নিজামুদ্দিনৰ পৰা এই বেমাৰৰ বীজাণু। নিশ্চয়, ধন্যবাদ জনাইছোঁ পাৰ্থ, আপুনি আমাৰ সৈতে লাইনত থাকিব। এটা মই ভিডিঅ' ক্লিপ দেখুৱাব বিচাৰিছোঁ আৰক্ষী থানাৰ জয়ন্ত দাস ডাঙৰীয়া আৰু হাফিজুজ্জামান চৌধুৰী ডাঙৰীয়া, এবাৰ ভালদৰে মন কৰিব সেইটো ভিডিঅ' ক্লিপ। আৰক্ষী থানাত আৰক্ষীৰ বাবে তেওঁলোকক বাধা দিছিল, তেওঁলোকে যাতে এই অনুষ্ঠান অনুষ্ঠিত নকৰে বাৰে বাৰে কোৱা হৈছিল। অৱশেষত আৰক্ষীয়ে ভিডিঅ' কৰিবলৈ বাধ্য হ'ল, ইয়াৰ পূৰ্বে যেতিয়া কৈছিল তেতিয়া ভিডিঅ' কৰা নাছিল। মই এবাৰ সম্পূৰ্ণ ভিডিঅ'টো আগবঢ়াই লৈছোঁ। हमेशा 1.5 से 2 हजार की गैदरिंग है, बात है साथ है पहले से या बाद से, आप मेरी बात को सुनिए जी। पहले मेरे बातों को मेरी मेरे सुन लीजिए, समझ लीजिए, अगर ये आप लोगों के लिए आसानी के लिए है। अगर मैं बुला के इस तरह से आपसे बात कर रहा हूँ और वीडियो रिकॉर्डिंग कर रहा हूँ और ऊपर सीसीटीवी कैमरा, तो उसका कोई पर्पज है? बिल्कुल क्लियर कट इंस्ट्रक्शन है, 5 आदमी से ज्यादा होंगे नहीं, सारे रिलीजियस प्लेसेस बंद है, और ये आप लोगों की सुरक्षा के लिए है। ये मेरी सुरक्षा के लिए नहीं है, मेरे पर्सनल इंटरेस्ट के लिए नहीं है, ये आप लोगों की सुरक्षा के लिए है। आप लोग जितना डिस्टेंस मेंटेन करेंगे उतना ही जी जाएंगे, बचेंगे, लाइफ के लिए रिक्वायर्ड है ये। वो कुछ नहीं देख रहा, रिलीजन रिलेटेड चीज नहीं देख रहा। तो आप लोगों को बार बार आगाह करने के बावजूद भी ये चीज समस्या हल नहीं हो रही है। अब मैं आपको जो आपके हाथ में नोटिस है, ये नोटिस आपको दे रहा हूं और मोहम्मद असाद साहब के नाम पे दे रहा हूं। इसके बाद भी अगर कोई ऐसी इश्यू निकला और आप लोगों ने इसको बिल्कुल तुरंत प्रभाव से क्लियर नहीं किया, तो मैं बहुत स्ट्रिक्ट लीगल एक्शन के लिए मजबूर हूं। सर, हम डेढ़ आपके हमने 1.5 हजार लोग कल भेजे हैं यहाँ से, और अभी किस अभी कितने लोग हैं वहाँ? अभी 2.5 हजार में से एक रह रहे हैं, 1.5 हजार हम भेज चुके हैं और अभी भेज रहे हैं। मैं ये पूछ रहा हूँ अभी कितने लोग हैं मरकज में? 1 हजार है। वो कहाँ कहाँ के हैं? सब दिल्ली से बाहर के, दिल्ली का कोई कहाँ कहाँ के, कोई लखनऊ का है, कोई बनारस का है, कोई चंदौली का है, बिजनौर का, इस तरह ये सब जाना चाहते हैं, लेकिन बॉर्डर सील में क्या करें जी? हम इनको अभी भी आपको जिस वे में निकालने के लिए हम तैयार हैं। आप इनको एसडीएम साहब से बात कर लीजिए, आप हमें नंबर दे सकते हैं, बात कर लीजिए। ये आप इस तरह की बातें मत कैसे करो यार, आपके पास एसडीएम का भी नंबर नहीं है? एसीपी साहब मेरी बात सुनो, आप इस तरह की बातें मत करो, आप बड़े लिखे बंदे हैं यार, आप ऐसी बातें मत करो। मैं दे दूंगा एसडीएम साहब का भी नंबर, पर आप इस तरह की बातें ना करें कि आपको एसडीएम का भी नंबर नहीं पता। आप यहाँ पे इतना बड़ा मकसद चला रहे हैं, हमेशा 2 हजार की गैदरिंग होती है, इंटरनेशनल टूरिस्ट आते हैं यहाँ पे, सारे लोग होते हैं। अगर मैं इस वे में बात कर रहा हूँ और इस तरह से आपको गंभीरता बता रहा हूँ बुला के, तो उसका पर्पज है? आपको बिल्कुल क्लियर कट शब्दों में बता रहा हूँ, अब आप सुनिए मेरी बात को। एसडीएम साहब से संपर्क करें तुरंत, और जैसे कि आज भी कुछ आ रहे हैं इस तरह के नहीं आएंगे, स्पेशल ब्रांच के हमारे पास इन्फॉर्मेशन। দিল্লী আৰক্ষীৰ সাৱধানবাণী হাফিজ ৰজিদ চৌধুৰী ডাঙৰীয়া, ইয়াৰ পূৰ্বে তেওঁলোকে কৈছে যে এনেধৰণৰ সাৱধানবাণী দিয়া কথা আমাৰ দুৰ্ভাগ্য। মই এইটো এটা আপীল কৰিব বিচাৰিছোঁ যে আমি ভুল কৰিব পাৰোঁ, মানুহে ভুল কৰে, আমি জাষ্টিফাইড কৰিব নালাগে, ভুল বস্তু জাষ্টিফাই কৰিব নালাগে। মানে যিটো কথাটো কৈছে যে ঠিক আছে, তেওঁলোকে কৈছে 59 আমি অলৰেডি কৰি দিছোঁ, বাকী কিমানে যে তোমালোকে খালী কৰা এইটো কৰি দিলে হৈ গ'ল, জাষ্টিফাই কৰিব নালাগে এইবোৰ বস্তু। এটা বস্তু হ'ব পাৰে, হয়তো হৈ গৈছে তাতে আনফৰ্চুনেট বুজি পোৱা নাই বা আগত খবৰটো পোৱা নাই বা যি কথা, সেইটো হৈছে জাষ্টিফাইড কৰিব নালাগে। আৰু বাকী এতিয়া খালী হৈছে ভেৰি গুড, ভাল কথা যে খালী অলৰেডি হৈ গৈছে। এতিয়া আমাক উচিত হ'ব বিভিন্ন জেগাত য'ত গৈছে, বিশেষকৈ আমি অসমৰ কথা আমি ক'ব বিচাৰিছোঁ, অসমৰ প্ৰায় 300 মান বা মোৰ দেন 300 তাতে গৈছিল, প্ৰত্যেকটা জেগাৰ লগত আমি যোগাযোগ কৰিব পাৰোঁ। আমাক প্ৰত্যেকটা মছজিদ আছে, এটা জমাত থাকে প্ৰত্যেক এৰিয়াত, প্ৰত্যেক এৰিয়াত যিবোৰ NGO থাকে, ৰেছপনচিবল মানুহ থাকে, মই ভাবোঁ এইটো তেওঁলোকৰ দায়িত্ব। তেওঁলোকৰ যে প্ৰত্যেক জেগাৰ পৰা তবলিগী প্ৰত্যেকটা ডিষ্ট্ৰিক্টত এটা হেডকোৱাৰ্টাৰ আছে তেওঁলোকৰ, তাতে এটা এণ্ট্ৰি থাকে, তাৰ পৰা খবৰটো আনি ক'ত আছে, ক'ত গৈছে, কেতিয়া গৈছে, তেওঁলোকে খবৰটো ল'ব পাৰে। লৈ ইমিডিয়েটলি মই ভাবোঁ এইটো দায়িত্বটো হ'ব আমাৰ যিবোৰ NGO আছে বা লোকেল যিবোৰ ৰেছপনচিবল মানুহ আছে, তবলিগ জমাতৰ যিটো চেণ্টাৰ আছে, তাৰ পৰা এইটো খবৰ লৈ তেওঁলোকে ইমিডিয়েটলি, মই অনুৰোধ থাকিব যিমান মানুহ তেওঁলোকে নিজে নিজে গৈ এইটো চাৰেণ্ডাৰ, যেনেকৈ আমাৰ বাহিৰত গৈ চাৰেণ্ডাৰ কথা, পুলিচৰ চাৰেণ্ডাৰ কথা নহয়। আজি কিছুমান কথা ওলাইছে বোলে পুলিচে এৰেষ্ট কৰি লৈ গৈছে, কমিমঞ্জৰ কিছুমান মানুহক লৈ গৈছে পুলিচে বা ডাক্তৰে আহি কৈছে এৰেষ্ট কৰি লৈ গৈছে, এনেকুৱা কিছুমান এইটো এৰেষ্টৰ কথা নহয়। এটা কথা খুব ভাল কৈছে যে আমাক পুলিচৰ যেনে কৈছে যে আমি আমাৰ কাৰণে কোৱা নাই, আপোনালোকৰ কাৰণে কৈছোঁ, গভৰ্ণমেণ্টে যিটো কৰিছে গভৰ্ণমেণ্টৰ কাৰণে কোৱা নাই। গতিকে এই বস্তুটো আমি হিন্দু মুছলিমটো আনিব নালাগে, আমি ধৰ্মীয় সেইটো আনিব নালাগে, আমি গোটেই মানুহ যেতিয়া আমাৰ জয়ন্ত যেনেকৈ কৈছে গোটেই প্ৰায় 99.99% মানি লৈছে এইটো, এতিয়া যিবোৰ কৰি আছে নবুজাকৈ মানুহে কৰি আছে, এটা বস্তু বুজাব লাগে যে এইটো যে গভৰ্ণমেণ্টে যিটো দিছে এইটো আমাৰ কাৰণে দিছে। এই বস্তুটো যেতিয়া আমি বুজাব নোৱাৰিম, আজি মই দেখিছোঁ গুৱাহাটী চিটিত সেই ফুড এণ্ড চিভিল ছাপ্লাই হেৰি দিব বিচাৰিছে, তাতে বিল লগাইছে, তাতে হেৰি কৰি এইটো এইটোতে মানে গাঁৱৰ মানুহ নহয়,
শিক্ষিত মানুহবোৰ হৈছে, কিছুমানে কৈছে ইয়াতে নাহে, ইয়াতে কৰোণা নাহে, আমি বাতৰি সম্প্ৰচাৰ কৰিছোঁ, আপোনালোকে দিছে। গতিকে মই ভাবোঁ যে এইবিলাকক আমি মানুহ বুজাব লাগিব, প্ৰত্যেক মহল্লাক, প্ৰত্যেক এৰিয়াৰ মানুহক, যিটো এন জি অ' আছে, যিবোৰ মানুহ আছে, গাঁওবোৰ আছে, হেৰিবোৰ আছে, মই ভাবিলো আমাৰ চবৰ দায়িত্বটো, আমাৰ চবৰ দায়িত্ব এই 117 জন, এতিয়া 117 জন তেওঁলোক সন্ধানহীন হৈ আছে, এতিয়া মৌলানাজনে ভুল কৰিছে, আমি সেইটো ভুল মানি লৈছো, আপুনিও কৈছে বৰ ডাঙৰ ভুল কৰিছে তেওঁ, তেওঁ এগৰাকী জনা বুজা লোকে যদি এনেধৰণৰ কথা কয়, পোনপটীয়াকৈ যদি চিকিৎসকক চেলেঞ্জ দিয়ে, চৰকাৰক চেলেঞ্জ দিয়ে, সেইটো অতি বেয়া, অতি দুৰ্ভাগ্যজনক। কিন্তু এতিয়া আপোনালোকে এটা হ'ব জনক, সেই 117 মই মই অনুৰোধ কৰি আছো মানুহক, এই সময়ত অন্ততঃ আমি ধৰ্ম আনিব নালাগে, এই মাজত আমাৰ স্বাস্থ্যৰ কাৰণে, আমাৰ সমাজটো হেৰি কাৰণে, আমি নাই, মই সেইটো মৰি গ'লোঁ, মই লগে জাগা 10 জন মাৰি লৈ যাম, গোটেই সমাজটো ধ্বংস কৰি যাম, যে সেইটো কাৰণে, সমাজটোৰ কাৰণে আমি অন্তত এইটোত আমি যাতে, যেনেকৈ ডাক্তৰ ইলিয়াছে কৈছে, এইটো একো নহয়, এইটো লুকুৱা বা কোনো লাজৰ কথা নহয়, হ'লে হৈছে যোৱা, আমি কোৱাৰেণ্টাইন কৰা, কোৱাৰেণ্টাইন কৰিলে একো নাই, নহ'ব, ৰাধাক যদি এইটো হয় তাৰ পিছত আৰু ভাল হয়, তো শৰীৰটো ৰেচিষ্টেঞ্চ কেপাচিটি বেছি বাঢ়িব, তো গতিকে এই বস্তুটো যদি আমি যেনেকৈ বাহিৰত গৈছে ডাক্তৰে বুজাব লাগিব, তো যিজন পেচেণ্ট আহে বুজাব লাগিব, একো নহয় তোমাৰ, তুমি কোনো চিন্তা কাৰণ নাই, মেণ্টেল যিটো তেওঁলোকে এটা হেৰিটো দিব লাগিব, তোমাৰ একো নহয়, ওলাই আহিব লাগে, ভলান্টিয়াৰ তেওঁলোকে কৰিব লাগে, আৰু য'ত মানুহবোৰ আছে আমাৰ দায়িত্ব, যিবোৰ ভলান্টিয়াৰ্চ আছে, হেৰি তেওঁলোকে বস্তুটো বিচাৰিব লাগিব, বিচাৰি যদি প্ৰচাৰ পৰ্যাপ্ত কৰা হৈছে, ইয়াতকৈ বেছি প্ৰচাৰ, বহুত মানুহে টিভি নাচায়, গাঁও নাচায়, টাউনৰ মানুহ বাদ দিলোঁ আমি, একদম গাঁৱৰ মানুহ, মই কথাটো কৈছোঁ, নাজানে কাৰ কাৰণে কৰিছে, ৰাজধানী এক্সপ্ৰেছত অহা যোৱা কৰে, মই কথাটো কৈছো, ৰাজধানী এক্সপ্ৰেছত অহা যোৱা কৰে, তেওঁলোকে উৰাজাহাজত অহা যোৱা কৰে, দিল্লীৰ অন্য এখন ৰাজ্যত গৈ তেওঁলোকে এই বিশেষ তাবলিগী জামাতত অংশগ্ৰহণ কৰিছে, তেওঁলোকে প্ৰচাৰ মাধ্যম ঢুকি নোপোৱা তেওঁলোকৰ কথা নাই, এইটো এইটো ভুল বাৰ্তা হ'ব, যদি তেওঁলোকক যদি প্ৰচাৰৰ মাধ্যমে ঢুকি নাপায় যদি সেইখিনি কথা নাজানে, মানুহবোৰ নহয়, বাকী যিবোৰ মানুহ আছে গাঁৱৰ মাজত, নহয় নহয় মই সেইখিনি বুজি পাইছোঁ, কিন্তু এই তাবলিগী জামাতত যিসকলে চব মানুহ নাযায়, তাবলিগী জামাত কিছুমান এনে মানুহ যায় একো নাজানে, মানে কি একো নাজানে, কথাটো কথাটো দুটা বিভিন্ন কথা, কিন্তু ভিন্ন কথা, ভিন্ন দিশ, এটা হ'ল এই ভাইৰাছটোৰ পৰা বাচিবৰ কাৰণে চৰকাৰৰ আহ্বানক সন্মান জনাই বা সহযোগ জনাই ঘৰৰ ভিতৰত লকডাউন হৈ সোমাই আছে, এইটো এটা বেলেগ কথা, বিষয় একে COVID-19 কৰোণা ভাইৰাছ, কিন্তু কথাটো এইটো বেলেগ, যোনে লকডাউন কৰি সোমাই আছে, আৰু এটা হ'ল টুৰিষ্ট ভিছা লৈ আহি ধৰ্মীয় সভাত উপস্থিত থাকি চৰকাৰক চেলেঞ্জ কৰি চৰকাৰৰ কথা নামানো বুলি কৈ পুলিচ বাধ্য হৈছে যে মই আগতে আপোনালোকক ভিডিঅ' কৰা নাই, এবাৰ মই ভিডিঅ' কৰিছোঁ বুলি আপুনি নিজে দেখিছে, CC কেমেৰাৰ ভিডিঅ' কৰি কথা ক'ব বাধ্য হোৱা পৰিস্থিতি চিটুৱেশ্যন কৰা, মানে এইটো তেওঁলোক দোষী, জানি বুজি কৰি আছে, আৰু সেই জানি বুজি কৰা মানুহখিনি 99.99ৰ পৰা বাহিৰত, মাত্ৰ 0.01%ত থকা মানুহখিনিয়ে সমগ্ৰ ৰাষ্ট্ৰখনক ধ্বংস কৰিব ওলাইছে, আৰু সেইটো মানি ল'ব নোৱাৰি, সেয়া তেওঁলোকে দোষী, আৰু অসমীয়াত এষাৰ কথা আছে, বুজাবাক বুজাবা আকাৰে ইংগিতে, নুবুজাক বুজাবা কিবা ধৰা চাপৰিৰে নে কিবা কৰোঁতে শুনিছিলে, সেই কথাটো চৰকাৰ কঠোৰ হ'ব লাগে, আজি মাননীয় মুখ্যমন্ত্ৰী মহোদয়, মাননীয় স্বাস্থ্যমন্ত্ৰী মহোদয়, আজি আমাক ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত এখন চৰকাৰ, আমাৰ কথা সেইকাৰণে ক'ব লৈছো, আজি মাননীয় মুখ্যমন্ত্ৰী মহোদয়, আজি মাননীয় স্বাস্থ্যমন্ত্ৰী মহোদয় কি ক'লে, মানৱতাৰ ওপৰত তেওঁলোকে আহ্বান জনাইছে, মানৱতা, কোনো ধৰ্মীয় আহ্বান জনোৱা নাই, আজি আজি প্ৰেছ আপুনি নিজে প্ৰচাৰ কৰিছে যে মানৱতাৰ দৃষ্টিকোণে কোন হিন্দু কোন মুছলমান কাকো নাচাবি, মুঠতে সকলোকে লকডাউন মানি চলিব দিছে, আৰু যিখিনি অলৰেডি ভিক্টিম বা ক'ৰবাত সন্দেহ হৈছে বা সংস্পৰ্শত আহিছে সেই মানুহখিনি ওলাই পেলাই, তেওঁ হিন্দুৱে হওক মুছলমানে হওক, কথাটো বুজি পাইছে নে, সেই কথাখিনি গুৰুত্ব দিব লাগে কোনে, যিসকলে সমাজক নেতৃত্ব লৈছে, সেইখিনি কথা মই কালিও কৈছো একেটা অনুষ্ঠানতে, যে চৰকাৰে এতিয়া অভিভাৱকৰ দায়িত্ব অতি সুন্দৰভাৱে পালন কৰিছে, আৰু এই বিপদৰ সময়ত আমি চৰকাৰৰ লগত থকাটো প্ৰয়োজন, চৰকাৰে যি পৰামৰ্শাৱলী বা নিৰ্দেশাৱলী আগবঢ়াইছে তাক আখৰে আখৰে পালন কৰাটো প্ৰয়োজন, যিসকলে পালন কৰা নাই তেওঁলোক সঁচাকৈ দোষী, আজি লৈছো মই বাণিজ্যিক বিৰতি, কথা পাতিম, বাণিজ্যিক বিৰতিৰ সময় হৈছে, বিৰতিৰ পৰা অতি সোনকালে উভতি আহিম।
ইতিমধ্যে আমি এই স্পৰ্শকাতৰ বিষয়টোৰ ওপৰত আলোচনা কৰি আছো আৰু আমাৰ বিৰতিৰ মাজতো অতিথিসকলৰ মাজত এই বিষয়টোক লৈ সৰব চৰ্চা হৈ আছে। কাৰণ এয়া অত্যন্ত চিন্তাজনক এটা কথা, উদ্বেগজনক এটা কথা। অসমত 5 জন হৈছে আৰু ডাবল ডিজিট হ'ব বুলি ইতিমধ্যেই স্বাস্থ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে। হয়তো আজি নিশাৰ ভাগলৈকে সেই সংখ্যাটো অতিক্ৰম কৰিব পাৰে। আমি আশা কৰিছোঁ যাতে সংখ্যা বৃদ্ধি নহওক, কিন্তু যিটো হৈ গ'ল ইতিমধ্যে, যিসকলৰ দেহত এই ভাইৰাছ বিয়পি গ'ল, এতিয়া তেওঁলোকটো পজিটিভ ওলাবই। আৰু যিসকল এতিয়াও গোপনে লুকাই আছে, বিশেষকৈ মাৰ্কাজত অংশগ্ৰহণ কৰি অহাৰ পাছত, তাবলিকী জামাতত অংশগ্ৰহণ কৰি অহাৰ পাছত 117 জন ব্যক্তিৰ এটা সংখ্যা দিয়া হৈছে, সেই ব্যক্তিসকল ওলাই আহক। কোনো ইয়াত আপোনালোকক পুলিচে হাৰাশাস্তি নকৰে, এয়া আপোনালোকৰ স্বাস্থ্যৰ বাবে, আপোনালোকৰ পৰিয়ালৰ স্বাস্থ্যৰ বাবে, আন আন লোকসকলৰ স্বাস্থ্যৰ বাবেহে আপোনালোক ওলাই অহাটো জৰুৰী। মই এবাৰ শিলচৰ মেডিকেল কলেজ হস্পিটেললৈ যাব বিচাৰিছোঁ। আমাৰ সতীৰ্থ সাংবাদিক অনিৰুদ্ধ তাত উপস্থিত আছে। অনিৰুদ্ধই শেহতীয়া কিছু খবৰ চিকিৎসালয়খনৰ পৰা জনাব। অনিৰুদ্ধ লস্কৰ। হয় প্ৰাঞ্জল, কালি প্ৰথম কেচ ওলোৱাৰ পিছত, শিলচৰৰ কৰোণা ভাইৰাছ পজিটিভ পেচেণ্ট ওলোৱাৰ পিছত এটা চাঞ্চল্যকৰ সৃষ্টি হৈছে, যদিও এতিয়া নৰ্মেলাইজ হৈ গৈছে। তাৰ লগত কৰিমগঞ্জৰ যিগৰাকী পেচেণ্ট আছিলে, তাৰ লগত তাৰ পুত্ৰ দিল্লীত গৈছিলে, পুত্ৰৰ শ্লেব টেষ্ট কৰা হৈছে, কিন্তু ৰিজাল্ট এতিয়াও অহা নাই, সেইটো কাৰণে অলপ ইয়ে হৈছে। কিন্তু আজি এটা খবৰ আৰু ওলাইছে, যিটো ডিব্ৰুগড়ৰ পৰা এটা স্পেচিয়েল মেডিকেলৰ টীম ইয়াতে পঠোৱা হৈছে, বাই ৰোড দে আৰ কামিং, যিটোৰ কাৰণে তাৰপিছতে আৰু ভালকৈ টেষ্টিং চলিব পাৰিব, ইয়াৰ পেচেণ্টৰ যি দৰকাৰ এইটো ইয়াতে টেষ্ট ল'ব পাৰিব। কিন্তু আমি এই ডাঙৰ যেতিয়া ইঞ্চিডেণ্টটো হ'ল, ইঞ্চিডেণ্টৰ পিছত এটা সমস্যা এটা দেখা দিছে, যিমানখিনি মেডিকেল ষ্টাফ হওক, পেৰামেডিকেল ষ্টাফ হওক, নাৰ্ছেছবিলাক হওক, যিটো SMCH মেডিকেল কলেজৰ ওচৰত যিবিলাক পেচেণ্ট ৰেণ্টেড হাউচ থাকে, এইবিলাকক এটা লেণ্ডলৰ্ড বা অ'নাৰ্ছবিলাকে এটা ন'টিচ দি দিছে, কালি যেতিয়া কেছ ওলাইছে, টু লিভ দ্য হাউচ, মানে ঘৰটো এৰি দিবৰ কাৰণে। সেইটো আজি আমি কথা পাতিছোঁ SP কাছাৰৰ লগত, SP কাছাৰো এইটো স্বীকাৰ কৰিছে, কমপ্লেইনটো পাইছে। এনেকুৱা জিলা প্ৰশাসন বা মেডিকেল কলেজ অথৰিটিজ কি ব্যৱস্থা লয় সেইবিলাক, আমাৰ পেৰামেডিকেল ষ্টাফ, নাৰ্ছেছ এইবিলাকৰ কাৰণে, সেইটো এতিয়া দেখিব লাগিব। কিন্তু এতিয়া আজি ব্ৰিফিংটো আহিছে যে এতিয়ালৈকে আৰু ইয়ে নাই, কিন্তু কালি তোমাক কৰিমগঞ্জত যি পেচেণ্ট আছিলে তাৰ তাতে আইচলেট কৰি দিয়া হৈছে, আৰু যিমান আৰু কেইজন বা পেচেণ্ট য'ত য'ত সেয়া আহি গৈছিলে সেইটোও আজি চাই আছে, টেষ্টিংবিলাক চলি আছে। ছিটুৱেশ্যন এতিয়া কণ্ট্ৰলত আছে, কিন্তু ৰাজ্য চৰকাৰে এইটো আৰু জিলা প্ৰশাসনে একদম ষ্ট্ৰিক্ট ইয়ে কৰিছে। আমি অলপ আগতে দেখিছোঁ ইয়াতে পুলিচ পেট্ৰলিং চলি আছে, আজি আমি দেখিছোঁ এক্সাইজ ডিপাৰ্টমেণ্টে চেনিটাইজাৰ ডিষ্ট্ৰিবিউট কৰিছে গোটেই যিমানখিনি অফিচ ডিপাৰ্টমেণ্টছ হওক, যিবিলাক ডাইৰেক্ট ফ্ৰণ্ট লাইন ফেচ টু ফেচ এনেদৰে পেচেণ্টৰ লগত কাম কৰে, বাহিৰত ওলাব লাগে ঘৰৰ পৰা, এইবিলাক চব চাই কাম চলি আছে। এটাই বস্তু চবে বাৰম্বাৰ কৈ আছে, ডিষ্ট্ৰিক্ট ম্যাজিষ্ট্ৰেটো কৈ আছে, ষ্টে হোম, ষ্টে এলাৰ্ট, বি ছেফ, সেইটো এটা মেছেজ যিটো আমি চবক বাৰ্তা দিব বিচাৰোঁ। এইটো যদি থাকে ইমানখিনি সম্ভৱ হ'ব, আমাৰ ইয়াতে ইমান স্প্ৰেড নহ'ব এই কৰোণা ভাইৰাছৰ কেছ। সেইটোৱে আৰু আমি চিকিৎসকসকলক চেলুট দিছোঁ, ডক্টৰ প্ৰণীতা শইকীয়া মেধি আৰু ডক্টৰ ইলিয়াছ আলী ডাঙৰীয়া, আপোনালোকে বহু কষ্ট কৰিছে, আপোনালোকৰ কষ্টৰ বাবেই হয়তো কিছু সকাহ পাইছে সমগ্ৰ দেশবাসীয়ে। আমেৰিকা ইটালীৰ ভুলৰ পৰা কিন্তু আমি শিকিছোঁ, সেইটো ক'বই লাগিব, তাত এটা ভুল হৈছিল, সেই ভুলটোৰ পৰা কিন্তু আমি বহুখিনি শিকিলোঁ আৰু সময়ো পালোঁ, নহয় জানো? মই এইখিনিতে এটা কথা ক'ব বিচাৰিছোঁ, আমাৰ বৰ্ডাৰত আমাৰ সৈন্য সামন্ত আছে, তেওঁলোকে আমাক বিভিন্ন শত্ৰুৰ পৰা ৰক্ষা কৰিছে। আজি ক'ভিড এতিয়া অদৃষ্ট শত্ৰু হয়, এই ভয়ংকৰ শত্ৰু, যদি দৃশ্যমান শত্ৰুক আমি হত্যা কৰাৰ কাৰণে বা প্ৰতিৰোধ কৰিবৰ কাৰণে আমাৰ শক্তি থাকে, কিন্তু এই অদৃশ্য শক্তিক আমি প্ৰতিৰোধ কৰাৰ কাৰণে আমাৰ বহুত ক্ষেত্ৰত আমি এতিয়া ফেইলৰ হোৱাৰ চান্স আছে। এইকাৰণে এই যুঁজখন আমাৰ চিকিৎসকসকলে, আমাৰ নাৰ্ছসকলে চলাই আছে, তেওঁলোক ডাঙৰ ডাঙৰ যোদ্ধা। ইতিমধ্যে আমাৰ দিল্লী গভৰ্ণমেণ্টে এই যুদ্ধত কোনোবা যদি মৃত্যুবৰণ কৰে, তেওঁলোকে 1 কোটি টকা সাহাৰ্য দিবৰ কাৰণে গভৰ্ণমেণ্ট আগবাঢ়ি আহিছে। এইসকল লোকক আমি চেলুট জনাইছোঁ, আৰু এইসকল লোকক এতিয়া কিছুমান দুষ্ট মানুহে ৰেণ্টেড হাউচৰ পৰা ওলাই যোৱাৰ কাৰণে কৈছে। মই চৰকাৰক অনুৰোধ কৰিব বিচাৰিছোঁ, আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক মই অনুৰোধ কৰিব বিচাৰিছোঁ, আমাৰ স্বাস্থ্যমন্ত্ৰী মহোদয়ক মই অনুৰোধ কৰিব পাৰিছোঁ, তৎক্ষণাত এই অতি শীঘ্ৰে সেইসকল লোকৰ বিৰুদ্ধে
কাৰবাৰ কৰিব লাগে আৰু ডিষ্ট্ৰিক্ট এডমিশ্যনৰ খবৰ দিব লাগে যাতে যিসকলে আমাৰ ডাক্তৰ আৰু চিষ্টাৰক ৰেণ্টত থকাৰ কাৰণে খালী কৰিবৰ কাৰণে কৈছে তেওঁলোকৰ ওপৰত বিহিত ব্যৱস্থা লাগে কাৰণ এইসকল এইখিনি সময়ত ডাঙৰ সৈনিক আৰু এই সৈনিকসকল যদি নহয় আমি যিকোনো মুহূৰ্তে মৃত্যুৰ আমাৰ দেশ মৰিশালিত পৰিণত হ'ব সেইকাৰণে চৰকাৰক মই আকৌ অনুৰোধ কৰিছোঁ এই ক্ষেত্ৰত যেন পদক্ষেপ গ্ৰহণ কৰে ইয়াতে আৰু এটা কথা আছে যিহেতুকে যিখিনি মানুহ ক'ভিড 19 পেচেণ্ট হস্পিটেলত ৰাখিব গোটেইখিনি গভৰ্ণমেণ্ট হস্পিটেলত ৰাখিবৰ কাৰণে মানে GMC SMC JMC তেনেকৈ ৰাখিব গতিকে তাতে আৰু বেলেগ পেচেণ্ট নাযায় আৰু গোটেইখিনি বাকীখিনি প্ৰাইভেট হস্পিটেলত আহিবৰ কাৰণে MU কৰা হৈ গৈছে গতিকে তাতে যিখিনি ক'ভিড 19 পেচেণ্ট থাকিব ডক্টৰসকলে চাব ইয়াতে আৰু এটা স্বাস্থ্যমন্ত্ৰীয়ে ইতিমধ্যে কৈছে আমি নিজেও শুনিছোঁ 7 ডেজ তাহাঁত তেওঁলোকে ডিউটি কৰিব 14 ডেজ তেওঁলোকে কোৱাৰেণ্টাইনত যাব তাৰমানে সেই যিকেইটা দিন তেওঁলোকে 7 ডেজ ডিউটি কৰিব তেওঁলোকে কিন্তু হস্পিটেল কেম্পাছৰ ভিতৰতে থাকিব মই তেনেকুৱা বুজিছোঁ কিন্তু যিহেতুকে 7 ডেজ ডিউটি কৰিব 14 ডেজ কোৱাৰেণ্টাইনত যাব গতিকে মালিকসকলে ভয় খোৱাৰ কোনো কাৰণ নাই কাৰণ কিয় যিসকলে চাব তেখেতসকলে তাতেই থাকিব আৰু দ্বিতীয়তে কথা হ'ল যে দুই এটা কেম্পাছ হয়তো খোলা ৰাখিব সেইকেইটা কেঞ্চাৰ বা মেটাৰনিটি সেইকেইটা দূৰত থাকিব আৰু ডক্টৰসকলেও নিজে কেনেকৈ নিজকে প্ৰটেকশ্যন কৰিব লাগে সেইখিনি জানে গতিকে মালিকসকলক অনুৰোধ কৰিছোঁ তেখেতসকলে যদি আজি ছাৰে কোৱাৰ নিচিনাকৈ যিখিনি যুদ্ধ মানে কি ক'ম আৰ্মি বুলি ক'ব লাগিব যেনেকৈ আৰ্মিসকলে দেশ ৰক্ষা কৰে এই মানৱ জাতিটোক আজি যদি ৰক্ষা কৰিব সেয়া ডক্টৰসকলে কৰিব নাৰ্ছসকলে কৰিব আৰু ছায়েন্স কিন্তু সকলোৰে ওপৰত আপোনালোকে এই ক'ভিড 19ৰ পৰা এই কথাটো সকলোৱে বুজি লওক যে সকলোৰে ওপৰত কিন্তু ছায়েন্স ধৰ্ম আৰু যি জাতি একোৱে নহয় কিন্তু ছায়েন্স ওপৰত আৰু ছায়েন্স মানি ল'ব লাগিব আজি আপোনালোকে হাতে হাতে মানে ডাঙৰীয়ানী সেইকাৰণে হয়তো এতিয়া বাৰ্তা এটা বিয়পিছে যে ধৰ্মীয় অনুষ্ঠান এতিয়া নালাগে এতিয়া আমাক চিকিৎসালয়হে বেছি লাগে ধৰ্মীয় অনুষ্ঠানতকৈও চিকিৎসালয় বেছি লাগে এতিয়া মৰ্মে মৰ্মে উপলব্ধি কৰিছে যে লকডাউন কিয় দিছিলে আৰু আকৌ মই অনুৰোধ কৰিছোঁ যিসকলে ঘৰতো আছে তেখেতসকলে বাকী মানুহক বিয়পি যাব যদি কোনোবা পজিটিভ আছে বাকী মানুহৰ তাত বিয়পি যাব গতিকে ওলাই আহক আপোনালোকে অকণো চিন্তা নকৰিব আপোনালোকে কোৱাৰেণ্টাইনত থাকক ইয়াতে ওলাই আহক মই আকৌ এবাৰ অনুৰোধ কৰিছোঁ এতিয়া বিষয়টো যিহেতু বহল হৈ গৈছে আমি কেইবাটাও বিষয় একেলগে সাঙুৰি আজিৰ এই আলোচনা চক্ৰখন চলাই নিছোঁ আৰু মই যিহেতু আমাৰ এই অনুষ্ঠানত দুগৰাকী চিকিৎসকক পাইছোঁ ইলিয়াছ আলী আৰু প্ৰণীতা শইকীয়া মৃধাঙৰিয়ানী তেওঁলোকৰ পৰা যদি আপোনালোকে কিবা পৰামৰ্শ বিচাৰে সেই পৰামৰ্শও আপোনালোকে ল'ব পাৰিব মই ফোন লাইন মুকলি কৰি দিম ফোন নম্বৰসমূহ টিভিৰ পৰ্দাত দেখুৱাম সেই ফোন নম্বৰকেইটাত আপোনালোকে ফোন কৰি পৰামৰ্শ ল'ব পাৰিব কিছু সময়ৰ বাবেহে মই ফোন লাইন মুকলি কৰিম প্ৰতিটো সময়তে ফোন লাইন মুকলি কৰাটো সম্ভৱ নহয় সেয়েহে যদি এই জটিল সময়খিনিত যিহেতু এতিয়া অসমত 5জনকৈ লোক ধৰা পৰিলে আৰু বৃদ্ধি পাব এই সংখ্যা এই সময়খিনিত আৰু অধিক কেনেধৰণৰ সাৱধানতা ল'ব লাগে সেইখিনি কথা যদি জানিব বিচাৰিছে আপোনালোকে আমালৈ ফোন কৰিব পাৰে মই এইখিনিতে আন কেইটামান কথাও খুলি লৈছোঁ বিশেষকৈ ব্যক্তিগত খণ্ডৰ চিকিৎসালয়সমূহৰ কথা যিহেতু আজি স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ক'লে যে 9000 PPE আৰু লগতে প্ৰায় 85000 N95 মাস্ক এইখিনি চৰকাৰৰ হাতত মজুত আছে কিন্তু ব্যক্তিগত খণ্ডৰ চিকিৎসালয়সমূহতো আছেনে আৰু প্ৰথম অৱস্থাত যিহেতু কোনো ক'ভিড 19 পজিটিভ লৈ ধৰা নপৰে কিবা কাৰণত যিহেতু আপোনালোকৰ ইতিমধ্যে MOU স্বাক্ষৰ হৈছে যিকোনো এজন ৰোগী তেওঁতো প্ৰথমে ব্যক্তিগত খণ্ডৰ হস্পিটেলতেই যাব তাৰপাছতহে চাগে চৰকাৰী হস্পিটেলত যাব ক'ভিড 19 সন্দেহ কৰিলে ডাউটফুল হ'লে সেইখিনি আপোনালোকৰ হাতত পৰ্যাপ্ত আছেনে নাই প্ৰথম কথা এতিয়া আমি এটা বিমূৰত পৰিছোঁ এইখিনিতে যে সাসপেক্টেড কেছ সাসপেক্টেড কেছবিলাক GMC বা মানে কি আৰু ক'ভিড 19 য'ত ট্ৰিটমেণ্ট হ'ব তাত নাৰাখে গতিকে আমি প্ৰাইভেট হস্পিটেলবিলাকে প্ৰথম মুখামুখি হ'ব লাগে এই সাসপেক্টেড বুলি পেলাই মুখামুখি হ'ব লাগে আৰু তেতিয়াৰ পৰা আমি সাৱধানতাখিনি ল'ব লাগে তাৰপিছত যেতিয়া পজিটিভ আহিব তেতিয়াহে
মানে COVID-19 যিবিলাক য'ত চিকিৎসা হ'ব GMC SMC তালৈকে যাব। গতিকে এতিয়া যেতিয়া পেচেণ্টবিলাক আহে আমি ছাছপেক্টেড বুলি ধৰিব যেতিয়া ভাবিম তেতিয়া আমি PPE ব্যৱহাৰ কৰিব লাগে, N95 মাস্ক ব্যৱহাৰ কৰিব লাগে, কিন্তু পৰ্যাপ্ত পৰিমাণে নাই এতিয়া বজাৰত, কিন্তু পৰ্যাপ্ত পৰিমাণে নাই। সেইটো কাৰণে মই অনুৰোধ কৰোঁ যে চৰকাৰৰ হাতত যিহেতুকে যথেষ্ট পৰিমাণে আছে কিছু এই কথাটোত চিন্তা কৰিব, কাৰণ কিয় এটা এজন মানুহ পজিটিভ হোৱালৈ যদিও 6 আৱাৰ্ছত পজিটিভ ৰিজাল্ট দি দিয়ে, কিন্তু 6 আৱাৰ্ছ বুলি ক'লেও আমাৰ গোটেইখিনি কৰোঁতে ধৰক 10 আৱাৰ্ছমান যদি হস্পিটেলত সেই পেচেণ্টজন থাকে তেতিয়াহ'লে আমি 2 ছেট মানুহক মানে PPE ব্যৱহাৰ কৰিব লাগে, এটলিষ্ট 6 পেয়াৰ্ছ ব্যৱহাৰ কৰিব লগা হয় এজন পেচেণ্টৰ কাৰণে। তাৰপিছতহে যদি পজিটিভ আহিলে পঠিয়ালোঁ, যদি নিগেটিভ আহিলে তেতিয়াহ'লে তেওঁলোকে আকৌ নৰ্মেল পেচেণ্টৰ নিচিনা যিখিনি সাৱধানতা ল'ব লাগে সেইখিনিমান ল'ব, এক্সট্ৰা অৰ্ডিনাৰী যিখিনি আমি সাৱধানতা লওঁ সেইখিনি মানে নল'লেও হয় তেতিয়া। গতিকে PPE আৰু মাস্কৰ ক্ষেত্ৰত কিন্তু বজাৰত একেবাৰে পৰ্যাপ্ত নাই, কিন্তু বিশেষকৈ ব্যক্তিগত খণ্ডৰ চিকিৎসালয় আমি পোৱা নাই। দুগৰাকী সদাসদ দৰ্শকে ফোন কৰিছে, চমুকৈ আপোনালোকৰ প্ৰশ্নবোৰ সুধিব। মই প্ৰথম গৰাকী কলাৰ ফোনটো লৈ লৈছো, আপুনি কোনে কৈছে, কৰ পৰা কৈছে? হেল্ল' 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 হয় নমস্কাৰ, কোনে কৈছে আপুনি? যোৱাকালিৰ পৰা আমাৰ অসমত হৈছে, যোৱাকালি এজন আছিল, আজি 5 জনলৈ অতিক্ৰম কৰিছে। তাৰ কাৰণে আমি কিছুমানে লকডাউন মানে মানুহে মানে ঘৰৰ পৰা বাহিৰত ওলাই পেলাই বহুত মানুহে মানা নাই, বহুত মানুহে মানিছে, বেছি সংখ্যক মানুহে মানিছে। যিসকলে মানা নাই মই ভাবোঁ তেওঁলোকক দেশত দুই বুলি চিনাক্ত কৰিব কৰা হ'ব বুলি ভাবিছোঁ চৰকাৰৰ ফালৰ পৰা, আৰু তেওঁলোকৰ পৰা আইনী ব্যৱস্থা ল'ব বুলি মই চৰকাৰক অনুৰোধ কৰোঁ, তেওঁলোকৰ বিৰুদ্ধে আইনী ব্যৱস্থা লওক চৰকাৰে। আন এগৰাকী দৰ্শক আছে, তেওঁ ফোনটো লৈ লৈছোঁ, নমস্কাৰ, কোনে কৈছে আপুনি? হেল্ল' হয় শুনি আছোঁ। হয় কওক। মই ইলিয়াছ আলী ছাৰলৈ 2টা প্ৰশ্ন। প্ৰথম প্ৰশ্নটো হ'ল যে ছাৰ, কিছুমান এৰিয়া তেনেকুৱা এটা হৈছে মানুহখিনি মানে কোৱাৰেণ্টাইনলৈকে যাব বিচাৰে, যিখিনি মানুহক আজি মানে ধৰক ধুবুৰী ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে যোৱাকালি এটা লিষ্ট দিছিলে, ত' বিভিন্ন মানুহ ফৰকাজত গৈছিলে, দিল্লীৰ পৰা আহিছে বা ইতিমধ্যে পলাতক হৈ আছে। ত' এই মানুহখিনিক ইমান ইয়াতে বহুত ধৰণৰ মানে আহ্বান জনাইছে, তাৰপিছতো মানুহখিনি নিজাববীয়াকৈ হয়তো যোৱা নাই, তেওঁলোকে বিভিন্ন এৰিয়াত পলাই আছে। ত' আপোনালোকক মই কি অনুৰোধ কৰিব খুজিছোঁ যে পুলিচ প্ৰশাসন কঠোৰ আৰু কঠোৰ হওক, যাতে তেওঁলোক যোন আত্মীয়ৰ ঘৰত আছে বা য'তে নাথাকক কিয় তেওঁলোকক যাতে অতি শীঘ্ৰে লৈ আহে, নহ'লে কোনোবা পৰিয়ালৰ মানুহৰ সূত্ৰেও যাতে লৈ আহে, কাৰণ এজনৰ কাৰণে গোটেই সমাজখনে যাতে চাফা নকৰে। আৰু দ্বিতীয় এটা কথা ছাৰ, এজনৰ কাৰণে যাতে গোটেই কমিউনিটিটোৱে বদনাম নহয়। ঠিকেই, আমি সেইখিনি কথা কৈয়ে আছোঁ। হয় ধন্যবাদ জনাইছোঁ আপোনাক, এইখিনি কথা আমি আকৌ আলোচনা কৰিম, কিন্তু এইখিনিতে চমু বাণিজ্যিক বিৰতিৰ সময় হৈছে, বিৰতিৰ পৰা উভতি আহি আমি আকৌ আলোচনা কৰিম। বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ। আমি দৰ্শকসকলৰ ফোন কিছু লৈ আছোঁ, কাৰণ কেইটামান মুহূৰ্তৰ বাবেহে আমি ফোন লাইন মুকলি কৰি দিছোঁ, আৰু যিসকলৰ অধিক জানিবলৈ মন আছে, চিকিৎসকৰ সৈতে কথা পাতিবলৈ ইচ্ছা আছে, তেওঁলোকে আমাক ফোন কৰিব পাৰে। আমি টিভি পৰ্দাত ফোন নম্বৰ দি আছোঁ। আন দুগৰাকী সদাসদ দৰ্শক আছে, প্ৰথমগৰাকীৰ কল আমি লৈ লৈছোঁ। নমস্কাৰ, কোনে কৈছে আপুনি? তেওঁলোকে যে নিজামুদ্দিনৰ পৰা অহাৰ পিছত এটা ইয়াতে ষ্টাৰ্ট হল, তেওঁ যিটো ডিপ্লমেটিক এটা ৰিপ্লাই এটা দি আছে বা কমেণ্ট এটা দি আছে, আৰু লগতে মই ইতিহাসলৈকে কৈছো তেওঁ এৱাৰ্ড উইনাৰ অসমৰ,
চিকিৎসা সম্পর্কে কিবা প্রশ্ন আছে নাকি আপনার? কিবা স্বাস্থ্য সম্বন্ধীয় কিবা প্রশ্ন আছে নাকি কোভিড-19 সন্দর্ভত? ঠিক আছে, এইখানে কথা আমি আলোচনা করছো আর হাফিজ সচিন চৌধুরী ডাঙরিয়ায় নিজের স্পষ্টীকরণ দিছে, আকো এবার তেওঁৰ প্রশ্নটো উত্তর সমূহ দিব। কথাটো মই নিজে কলো, কথাটো মানা কইলে আগত তেওঁলোকে নিজে কৈছে 1500 তেওঁলোকে এবিট কৰি দিছে, বাকিবোৰ তেওঁলোকে নিজে কৰিব লাগিছিল, নকৰা কাৰণে তেওঁলোকে দোষী। মই ভাবো পুলিশও ইকুয়ালি দোষী, পুলিশৰ লগে হেৰি কৰিব লাগিছিলে, যাতে মানা নাই তেওঁলোকে শাস্তি দিব কৰিব লাগিছিলে, ইমিডিয়েটলি তেওঁলোকক টাস্ক কৰিব লাগিছিলে যে তোমালোকে কিয় কৰা নাই, আমাৰ কথা কিয় মানা নাই, কাৰণ ল ইজ দেয়াৰ, লগে পুলিশ। মই বাৰ বাৰ কথাটো কৈ আছো যে পুলিচ ষ্টেচন একদম লাগা ৱালেট, মাত্ৰ ৱালেট আছে মক্কজ, ৱালেট মাত্ৰ পুলিচ ষ্টেচন, কেনেকৈ ইমান হিম্মত কৰিলে তেওঁলোকে, সাহস কৰিলে তেওঁলোকে ভুল কৰিছে, তেওঁলোকে শাস্তি দিয়ক, গুরুত্বপূর্ণ প্রশ্ন আপনি কইছে, শুনক চিকিৎসকে কব, মই দুগৰাকী চিকিৎসকে কৈছো, প্রণীতা হৈকে মেধি, ঠিক আছে, যদি তেখেত ওচৰতে আছে, আপোনালোকৰ ওচৰত আছিল আৰু যিসকল মানুহে তেওঁৰ লগত কথা বতৰা পাতিছিলে, ওচৰলৈকে গৈছিলে তেখেতৰ, সেইখিনি মানুহে কিন্তু নিজে ওলাই আহিবলৈ লাগে আৰু তেওঁলোকেও কোৱাৰেণ্টাইনত থাকিব লাগে। প্ৰথমতে হয়তো ইয়াতে দুই ধৰণৰ টেষ্ট কৰিব, দুই ধৰণৰ মানে কি, প্ৰথমতে এবাৰ টেষ্ট কৰিব নিগেটিভ অহা মানে এনেকুৱা নহয়, আকৌ এবাৰ তিনিদিনৰ মূৰে মূৰে টেষ্ট কৰিব। যিসকল মানুহে সেই মানুহজনৰ লগত কথা পাতিছিল, ওচৰত আহিছিল, কিন্তু গোটেইখিনিয়ে কিন্তু কোৱাৰেণ্টাইনত থাকিব লাগে। ইমিউনিটি ভাল থাকিলে ইনফেকশ্যন নহ'ব পাৰে, কিন্তু তেওঁলোকে আহি থাকিবলৈ লাগে, কোৱাৰেণ্টাইনত থাকিব লাগিব। কোৱাৰেণ্টাইনৰ অৰ্থটো হ'ল আছুতীয়াকৈ থাকিব লাগে, আপোনালোকৰ যিখিনি মানুহ সংস্পৰ্শলৈ আহিছে আমাৰ স্বাস্থ্য বিভাগৰ লগত যোগাযোগ কৰক আৰু ইমিডিয়েটলি আপোনালোকৰ স্বাস্থ্য বিভাগৰ মানুহ যাব আৰু আপোনালোকে আছুতীয়াকৈ থাকক। 104 আমিয়ে চিনিব, ইয়াত বহি সেই গাঁৱৰ মুখিয়া মুৰব্বী, তেওঁলোক সজাগ হওক, তেওঁলোকে খবৰ দিয়ক, তেওঁলোকে ধৰাই দিয়ক, আৰু নহ'লে তেওঁৰ পৰিয়ালৰ ল'ৰা ছোৱালী এফেক্টেড হ'ব, ইনফেক্টেড হ'ব, তেওঁ পৰিয়ালৰ ল'ৰা ছোৱালীৰ পৰা সমাজখন ধ্বংস হ'ব, সেইকাৰণে এলাৰ্ট হওক, এৱাৰনেছটো আনিব লাগিব। আৰু সেই কোন কোন আছিল তেওঁলোকৰ ওচৰৰ পৰা কোনে কথা পাতিছিল, সেই কথাখিনি গোটেই তেওঁলোকে নিজৰ ভিতৰত ঠিক ঠাক কৰি লওক। এই ব্যক্তিগৰাকীয়ে জ্বলন্ত উদাহৰণ, কাৰণ তেওঁ নিজেই কোনো ধৰণৰ হেজিটেট ফিল নকৰি কাষতে যে থাকোঁ সেই কথাটো কৈ দিছে, তেওঁ সেইটো সাৱধান হৈছে, তেওঁ সচেতন হৈছে, সেইবাবে তেওঁ ফোনটো কৰিছে। আন এগৰাকী সদা সদৰ হৈছে, নমস্কাৰ, কোনে কৈছে আপুনি? হেল্ল' হেল্ল' মই নমস্কাৰ, মই তেজপুৰৰ পৰা সাগৰ দত্ত কৈ আছো। আপোনালোকৰ টিভি যোগেদি যে ৰাইজক যদি কয় যে এতিয়া বৰ্তমান চাকচুটিটো বস্তু আমি কেইদিনৰ কাৰণে বৰ্জন কৰিব লাগে, কাৰণ কিয় এই শাক চব্জি বস্তুটো এই নিজাম মানুহবিলাকেতো বিক্ৰী কৰে, সিহঁতৰ পৰা যেন এইটো নলওঁ কিহৰ কাৰণে, বৰ্তমানতে সিহঁতৰ কিছুমান মানুহে বহুত ধৰণৰ বহুত কথা কৰে, মানুহ এজন মৰি যোৱা ডাঙৰ কথা নহয়, কিন্তু ভাইৰাছটো দেহটো ধ্বংস কৰি দিব, অতএব এই শাক চব্জিটো আমি খোৱাৰ কাৰণে আমি ৰাইজবিলাকৰ মানে যদি আমি দুই চাৰিদিন নেখাওঁ আমি মৰি নেযাওঁ। ঠিক আছে, এইটো আপোনাৰ নিজস্ব শাক চব্জি বিক্ৰী কৰা এজন গাটো পাইছে বুলি ওলাইছে ধৰণৰ বিভিন্ন চৰ্চৰ পৰা।
রাইজক এটাই কথা কব বিচাৰিছো যে ইয়াৰ এটাই ট্রিটমেন্ট হল ধরা নপরালে ডক্টর আপনার নিজে ধরা পড়ার পিছতে হলক ডক্টর, ধরা পড়ার পিছতে হলক ডক্টর, ধরা নপরালে ডক্টর এওলোক নহয়, ধরা নপরালে আপনার ডক্টর। আর ইয়ারে ট্রিটমেন্টর নাম তো হল সাবধানতা, দূরত্ব বজায় রাখি সাবধানতা, সেইটো এক নম্বর ট্রিটমেন্ট। আর সেইটো কথা যোনে মানি চলিব তা করোনায় ধরব নয়, ডক্টরের দরকার নাই, করোনায় ধরব নয়, করোনায় নিজে ঘরত যায়, দ্বারত নক করি কেনে আপনার তাত করোনা না যায়। আর খাদ্য সামগ্রীর কথা যেহেতু সুদিছে এই শাক পাচলি, হ্যাঁ সবজি কথা শাক পাচলি প্রণীতা শইকীয়া মেধি ডাঙরিয়ানী, এতিয়াতো সকল সামগ্রী আমি বারে বারে ধুই থাকব নো, আর বিশেষ শাক পাচলি আমি সাবনে দিয়ে বা স্যানিটাইজার দিয়ে ধুব নো, তার বাবে কি উপায় আছে? ইয়াতে মই এটা কওঁ, এগৰাকী একদম শিক্ষিত মহিলা, তেখেতে কি কৰিলে, শাক আনি পেলাই ডেটল পানীত ভিজাই থৈ, মই হাঁহিছো মানে কিয়, তেওঁ তাৰপিছত মোৰ লগত কথা পাতিলে বাৰু, মই ক'লো ডেটল পানী নহয়, পটাচটো মানে ব্যৱহাৰ কৰিব পাৰি, খাদ্যত আমি পটাচ ব্যৱহাৰ কৰিবলৈ পাৰোঁ বাৰু, সেইটো কথা নহয়, শাক পাচলিবিলাকতো সিজাব যেতিয়া টেম্পাৰেচাৰ, যেতিয়া তাপ নির্দিষ্ট তাপত আমার ভাইরাস মরিয়ে যাব, গতিকে শাক পাচলিবিলাক সিজাই খাব, ভালকে ধুই খাব, আর যেতিয়া বাহিরের পৰা যি কোনো বস্তু যেতিয়া টাচ করব তেতিয়া কিন্তু নিজে হাতখন ধুব, হয় মানে আপনি খাদ্য সামগ্রী সমূহ রাঁধিলে, রাঁধার পাছত যেটা গরম হল, গরম হওয়ার পাছত এবার হাতখন ধুই লব, যেটা পাছলি বাহিরের পৰা নিব, যেটা পাছলি বহাই যেটা রাঁধিব, যেটা গরম হব সেই সময়খিনিতে হাতখন ধুই লব, পাছলি যদি আনিছে বাজারের পৰা, আপনি এটা কাম করব, প্রথমতে আপনি ধুই লোক, ফ্রিজত থব খুঁজে তেতিয়াহে ফ্রিজত ভরাব, ধুই নলওয়াকে ভালকৈ ধুব, ধুলে ভাইরাসটো গুছি যাব, আর গরম পানিতে ধুব নাকি? গরম পানি ধুব পারে, আপনারা কুমিয়া গরম পানি ধুব পারে, কারণ এই 30 ডিগ্রি সেন্টিগ্রেড ধুই যায়, কুমিয়া গরম করে তাতকৈ বেশি টেম্পারেচার হয়, সেইকাৰণে ধুই খাব পাৰে, কারণ সবজি সবজি খাওয়া মানা নাই, আর নিজের ঘরতে যদি কোনোবাই সবজি এরি করেছে কিয় ধুবতো না, সেইখিনি খাব পাৰিব। মই অন্তিমটো ফোন লৈ লৈছো, তাৰপিছতে আমি ফোন লাইন বন্ধ কৰিম, আন কিছুমান আলোচনা আছে সেইখিনি কৰিম, অন্তিম গৰাকী কলাৰ মই ফোনটো লৈ লৈছো, নমস্কার, কোনে কৈছে আপুনি? হেল্ল' হয় কওকচোন, সেইখিনি কথা ইতিমধ্যে কোৱা হ'ল নেকি? পাচলিবোৰ কিনি আনিলেতো ধুব, ভালকৈ ধুব, তাৰপিছত ৰান্ধিব, আৰু ৰান্ধিলে যিটো টেম্পাৰেচাৰত যিটো তাপ পায় তেতিয়া ভাইৰাছ এনেও মৰি যাব ভালদৰে সিজালে। ধন্যবাদ জনাইছো, ফোন লাইন মই বন্ধ কৰিম, আৰু আন কিছুমান আলোচনা আছে সেইখিনি কৰিম। এইখিনি মুহূৰ্তত এটা বিশেষ বক্তব্য আহিছে এগৰাকী বিধায়কৰ, আমিনুল ইছলামৰ এটা বক্তব্য আহিছে, আমিনুল ইছলামে আকৌ সেই তবলিগী জামাতৰ কথাটো টানি আনিছে, কি কৈছে আমিনুল ইছলামে মই শুনাই লৈছোঁ। প্ৰথমে এনে এটা পৰিৱেশ সৃষ্টি কৰিছে যেন এই দিল্লীৰ নিজামুদ্দিন মরকজত থকা লোকসকলেই করোনার কারণে দায়ী, তেওঁলোকেই ভারতত করোনা বিয়পাই আছে, এনে ধরনের এটা তেওঁলোকে অপপ্রচার আরম্ভ করেছে, যত আজির দিনলৈকে আজিও নিজামুদ্দিন মরকজর তরফের পৰা যেটো তেওঁলোকে প্রেস নোট যেটো তেওঁলোকে প্রচার করেছে তাত কোৱা হৈছে যে এতিয়ালৈকে নিজামুদ্দিন মরকজত থকা এজন লোকের গাতো করোনা ভাইরাসের বীজাণু ধরা পড়া নাই, তাত ডক্টর কেবাদিনও গৈছে আর মেডিকেল টিম গৈছে, তেওঁলোকক বারে বারে পরীক্ষা করে আছে, আর তাত কেজনমান সাধারণ রোগত ভোগা কেজনমানক ডক্টরে তারপরা লৈ গৈছে হসপিটালত নি পেলাই, প্রথম 27 তারিখে 6 জনক লৈ গল, তারপর মুঠ 17 জন লোকক নি পেলাই তেওঁলোকে হসপিটালত রাখি পরীক্ষা নিরীক্ষা করেছে, সকল কেস নেগেটিভ, এজন লোকের গাতো করোনা ভাইরাসের বীজাণু ধরা পড়া নাই, তাত এজন লোকের মৃত্যু হয়েছে এই সপ্তাহটোত, সেইজন লোক বেলেগ এটা সাধারণ বেমারত ভুগি আছিল, এটো ডক্টরে নিশ্চিত করেছে যে ইয়াত থকা এজন লোকের গাতো করোনা ভাইরাসের বীজাণু নাই, তারপর ইচ্ছাকৃতভাবে কিয় মিডিয়ায় এনেদরে অপপ্রচার করে আছে যে তাত মানে শতাধিক লোক করোনাত আক্রান্ত, তাত মৃতদেহর হারি আজি নিজামুদ্দিনত, এই মিছা কথাবিলাক কিয় প্রচার করে আছে,
আনকি সোশ্যাল মিডিয়াত দুই এটা সাম্প্রদায়িক সংগঠনে কৈছে যে এশতকৈ বেছি মৃতদেহ তার পর উলাইছে, এইবিলাক মিছা কথা অপপ্রচার করে সমগ্র ভারতত একটা মুসলিম বিদ্বেষী হিংসা ঘৃণার একটা পরিবেশ সৃষ্টি করার যে অপচেষ্টা করেছে এই মুহূর্তত কিন্তু ভারতবর্ষ আজি যে সংকটত আর করোনা ভাইরাসের বিরুদ্ধে যেটা সমগ্র দেশে যুদ্ধ করে আছে এই মুহূর্তত ইচ্ছাকৃতভাবে মিছা বাতরি বিয়পাই একটা হিংসা বিদ্বেষ ঘৃণার ভাব সৃষ্টি করে আমার আসল যেটু লক্ষ্য করোনা ভাইরাসের বিরুদ্ধে যুদ্ধ সেইটু বিভ্রান্ত করার যে প্রচেষ্টা চলাই আছে আমি ভাবু সংবাদ মাধ্যম আর সোশ্যাল মিডিয়াত এই মিছা বাতরি প্রচার করা এই সংবাদ মাধ্যম আর সেই লোকসল অতি শীঘ্রে গ্রেপ্তার করে এটা মিছা কোনে মাতিছে আমিনুল ইসলাম তেও নিজেই যিখিনি বক্তব্য প্রদান করেছে তাতেই সকলো গুকাত মিছা তেও ভুল পথে পরিচালিত করেছে আর সবাতোক ডর কথাটো হল যে 53 টোটেল করোনা পজিটিভ কেসেস রিলেটেড টু মার্কাস ইন দিল্লি 29 কনফার্ম টুডে নাম্বার ওয়াজ এট 24 ইয়েস্টারডে যাওয়াকালি 24 আছিল সংখ্যা আর ইতিমধ্যে স্বাস্থ্যমন্ত্রীগুলিয়ে কৈছে যে যি পাঁচজন মার্কাজত আছিল আর তবলিকি জামাতত গৈছিল আর যিখিনি তথ্য রাষ্ট্রীয় পর্যায়ত ওলাই আছে রাষ্ট্রীয় পর্যায়ের স্বাস্থ্য বিভাগে সদরি করেছে সেইখিনি কথাকেই এইগুলি জনপ্রতিনিধিয়ে গুকাত মিছা মাতিছে সকলের সন্মুখত আর এনেধরণে একাংশই কিন্তু সামগ্রিকভাবে অপপ্রচার করে আছে মই বিরতি লম এই কথাখিনি আলোচনা করিম কিন্তু বিরতির পাছত স্বাগতম জানাইছো এনেই দেশের পরিস্থিতি অতি ভয়ঙ্কর আর তার মাজতে আকো এগারী জনপ্রতিনিধি এগারী জনপ্রতিনিধিয়ে যুকাত মিছা মাতিছে যপপ্রচার চলাইছে সি অধিক ভয়ঙ্কর করে তুলিছে আমিনুল ইসলামে কি কৈছে আমি আকো এবার আপনার শুনাই লৈছো এনে একটা পরিবেশ সৃষ্টি করেছে যে এই দিল্লির নিজামুদ্দিন মরকজত থাকা লোক সকলেই করোনার কারণে দায়ী তেওঁলোকেই ভারতত করোনা বিয়পাই আছে এনে ধরনের একটা অপপ্রচার আরম্ভ করেছে যত আজির দিনলৈকে আজিও নিজামুদ্দিন মরকজর তরফের পর যে প্রেস নোট যেটুকু প্রচার করেছে তাত কোয়া হয়েছে যে এতালেকে নিজামুদ্দিন মরকজত থাকা এজন লোকর গাত করোনা ভাইরাসের বীজাণু ধরা পড়া নাই তার ডক্টর কেবাদিনও গেছে আর মেডিকেল টিম গেছে বারে বারে পরীক্ষা করে আছে আর তাত কেজনমান সাধারণ রোগত ভোগা কেজনমানক ডক্টরে তারপর লই গেছে হসপিটালত নিয়ে পেলায় প্রথম 27 তারিখে 6 জনক লই গেল তারপর মোট 17 জন লোক নিয়ে পেলায় হসপিটালত রাখি পরীক্ষা নিরীক্ষা করেছে সকল কেস নেগেটিভ এজন লোকের গাতো করোনা ভাইরাসের বীজাণু ধরা পড়া নাই তাত এজন লোকের মৃত্যু হয়েছে এই সপ্তাহটুত সেইজন লোক বেলেগ একটা সাধারণ বেমারত ভুগি আছিল এটু ডক্টরে নিশ্চিত করেছে যে ইয়াত থকা এজন লোকের গাতো করোনা ভাইরাসের বীজাণু নাই তারপর ইচ্ছাকৃতভাবে কিয় মিডিয়ায় এনেদরে অপপ্রচার করে আছে যে তাত মানে শতাধিক লোক করোনাত আক্রান্ত তাত মৃতদেহর হারি আজি নিজামুদ্দিনত এই মিছা কথাবিলাক কিয় প্রচার করে আছে আনকি সোশ্যাল মিডিয়াত দুই একটা সাম্প্রদায়িক সংগঠনে কৈছে যে এশতকৈ বেছি মৃতদেহ তারপর উলাইছে এইবিলাক মিছা কথা অপপ্রচার করে সমগ্র ভারতত একটা মুসলিম বিদ্বেষী হিংসা ঘৃণার একটা পরিবেশ সৃষ্টি করার যে অপচেষ্টা করেছে এই মুহূর্তত কিন্তু ভারতবর্ষ আজি যে সংকটত আর অতি আচরিত মন্তব্য ইয়া আমিনুল ইসলামের এগারী জনপ্রতিনিধির এনে ধরনের ভাষ্য কোনেও কামনা নকরে কিন্তু দুর্ভাগ্যজনক এই যে এটা অপপ্রচারত লিপ্ত হয়েছে সেইটোরে ইঙ্গিত আমি পাইছো আর এইখানে মুহূর্তের শেহতীয়া আপডেট স্বাস্থ্যমন্ত্রীগুলিয়ে টুইট করেছে সেই টুইটটে উল্লেখ করেছে যে এই মুহূর্তে আন 8 জন কোভিড-19 পজিটিভ ধরা পড়েছে আর একে তবলিকি জামাতের হওয়া একই অনুষ্ঠানতে অংশগ্রহণ করেছিল আর এই মুহূর্তে কোভিড-19 পজিটিভর সংখ্যা হয়েছে গই 13 জন কালি এজন আছিল আজি দিনের ভাগত 4 জন মুঠ 5 জন হয়েছিল আর এই মুহূর্তে 8 জন কোভিড-19 পজিটিভ ধরা পড়েছে তেজর নমুনা পরীক্ষাত সেই কথা উলাইছে মুঠ 13 জনলোক বৃদ্ধি পাইছে তারপরও একাংশ জনপ্রতিনিধির এনে ধরনের মন্তব্য জয়ন্ত দাস ডাঙরিয়া ঊর্ধ্বতালে চরম সীমা চেরাই গৈ গোটেই সিস্টেমটক চ্যালেঞ্জ করেছে আকৌ এইবিলাকে ধর্মান্ধ এইবিলাকে আমার সমাজখন ধ্বংস করেছে বুঝি পাইছে তো গোটেই সিস্টেমটক চ্যালেঞ্জ করেছে মিডিয়াক চ্যালেঞ্জ করেছে মিডিয়া অপপ্রচার চলা বলে কৈছে তার মানে সেই গোটেই তথ্যবিলাক তেও চ্যালেঞ্জ করে মিছা সাধারণ জনত এইমাত্র আকৌ 8 জন আকৌ সেই একে তারে পড়া মোট 13 জন হল
তেরোজনে তারপরা হওয়া তারপিছতো এনেকা স্পষ্টভাবে তেও মিছা মাতি আছে তেও 100% সোশ্যালি বয়কট করব লাগে আর সেই কথাটো আর ইয়াতক আর লজ্জাজনক একো কিবা কথা হব পারে না তেও বিভ্রান্তি আনি আছে এটা সমাজখনত তেও বিভ্রান্তি আনি আছে এটা আজি যিখিনি সময়ত সমাজখনত আমি সচেতন হবলে ইয়াতে বহি সবে আহ্বান জানাই আছে মুখ্যমন্ত্রীর পর প্রধানমন্ত্রীর পর স্বাস্থ্যমন্ত্রীর পর মিডিয়ার প্রত্যেকজন মানুষ বিভিন্ন NGOর মুরব্বী বিভিন্ন সংগঠনের মুরব্বী বিভিন্ন সমাজের নেতৃত্ব লওয়া মানুষ যিখিনি সময়ত আহ্বান জানাইছে সেইখিনি সময়ত কেন ধরনের আজি বিভ্রান্তি সৃষ্টি করেছে কি কব বিচারিছে এজনো মার্কাজর মানুষের গাত কোভিড নাই তেও গম পাইছে অর্থাৎ মুকলি ঘুরি থাকব আর সবকে বিয়পাই থাকব ইমান ডর একটা কথা ভাবকছুন আপনি ভাবক না কি ডর ভয়ঙ্কর কথা ইয়াতক ডর এটা কি কি IPC সেকশনত পড়ব লাগে মানে নজানো ইয়ার এডভোকেট বহি আছে আসলে কেনকা ধরনের আনি এটা কমব লাগে সংক্রমিত লোকের সংখ্যা 13 জন বৃদ্ধি পাইছে সবাতুক ডর খবর এই মুহূর্ত 8 জন COVID-19 পজিটিভ ধরা পড়েছে দিনের ভাগত 4 জন আছিল কালি 1 জন আছিল 5 আর 8 13 জনলৈকে বৃদ্ধি পাইছে আক্রান্ত সংখ্যা এই মুহূর্তে সবাতুক ডর খবর COVID-19 পজিটিভ কেস 13 জনলৈ বৃদ্ধি পাইছে করোনা সংক্রমিত লোকের সংখ্যা 13 জনলৈ বৃদ্ধি পাইছে ইতিমধ্যে হিমন্ত বিশ্ব শর্মায় টুইট করেছে সেই টুইটটা আমি দেখাম সেই টুইটত হিমন্ত বিশ্ব শর্মায় উল্লেখ করেছে এইখানে তথ্য করোনা সংক্রমিত লোকের সংখ্যা 13 জনলৈকে বৃদ্ধি পাইছে অত্যন্ত উদ্বেগজনক আর দুর্ভাগ্যজনক এক খবর যেহেতু কোনো কামনা করা নাছিল পরহিলৈকে এজনও নাছিল আর কালির প্রায় এজনক বৃদ্ধি পায় এটা 13 জনলৈকে বৃদ্ধি পাইছে আমি আকৌ এবার জনাইছো COVID-19 পজিটিভ কেস বর্তমান 13 জনলৈ বৃদ্ধি পাইছে আর তার ইঙ্গিত দিছিল আজি স্বাস্থ্যমন্ত্রীগুলিয়ে সংবাদমেলতে উজনি বহার খবর আহিছে এই মুহূর্তের শেহতীয়া আপডেট উজনিও আহিছে উজনিও COVID-19 আক্রান্তর সংখ্যা এক খবর আহিছে জাগিরোডত আছিল ইয়ার পূর্বে জাগিরোডর 3 জন আছিল নলবাৰীর 1 জন আছিল আর করিমগঞ্জের 1 জন আছিল এটা উজনিও খবর আহিছে উজনিও হয়তো যিসকলে তবলিগি নাম জামাতত অংশগ্রহণ করেছিল তেওঁলোকৰ দেহত COVID-19 পজিটিভ ধরা পৰিছে আমি সেই জিলা কেইখন কম কিছু সময়ৰ পাছত উজনি অসমৰ কোনকেইখন জিলা কেইটামান মুহূর্তৰ পাছতে কম আৰু নামসমূহ যে কৈ দিয়া হৈছে তাৰো এটা কাৰণ আছে কাৰণ নামসমূহ কৈ দিয়াৰ লগে লগে তেওঁলোকৰ সংস্পৰ্শত ব্যক্তিসকল তাৰ বাবেহে জিলাৰ নাম কৈ দিয়া হৈছে মানুহৰ নাম পৰ্যন্ত কৈ দিয়া হৈছে কাৰণ এয়া কোনো পাছ কৰিবলগীয়া বেমাৰ নহয় এয়া আপোনালোকে হাত সাৰিব পৰা বেমাৰ আপোনালোকৰ জীৱন ৰক্ষা কৰিব পৰা এটা বেমাৰ আৰু চিকিৎসকৰ দ্বাৰাই আপোনালোকৰ জীৱন ৰক্ষা কৰা হ'ব কিন্তু সেইখিনি সঠিক সময়ত গম পালেহে হ'ব যদি সঠিক সময়ত গম নাপায় আপুনি যদি লুকুৱাই ৰাখে তেনেহ'লে আপোনাৰ জীৱন ৰক্ষা কৰিব পৰা নাযাব সেইবাবে জিলাৰ নাম কৈ দিয়া হৈছে মানুহৰ নাম পৰ্যন্ত কৈ দিয়া হৈছে উজনি অসমৰ কোনকেইখন জিলা হ'ব পাৰে সেই নামসমূহ কিছু সময়ৰ পাছতে আমি তথ্য সহকাৰে সদৰি কৰিম কোনকেইখন জিলাৰ লোক এই তবলিগী জামাতত অংশগ্ৰহণ কৰি অহাৰ পাছত COVID-19ত সংক্ৰমিত হৈছে সেই জিলাকেইখনৰ তথ্য আমি জনাম টুইটযোগে ইতিমধ্যেই স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে এইখিনি কথা সদৰি কৰিছে অল 8 নিউ কেচেছ আৰ অফ পিপল হু অলছ' পাৰ্টিচিপেটেড ইন তবলিগী জামাত আৰু সেই কথা তেওঁ নিজৰ টুইটত উল্লেখ কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ এইটো টুইট আৰু মুঠ 13 জনলৈকে এতিয়া আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে ডক্টৰ ইলিয়াস আলী ডাঙরিয়া সচাই এয়া অতি দুর্ভাগ্যজনক কথা মই তেনে মর্মাহত হয়ে পড়েছো যে অসমত মানে COVID-19 আমাকো আক্রমণ করলে আমি অসমিয়াবিলাক আমি বাঁচি থাকিম বলে ভাবিছিলো COVID-19 বিশেষকৈ নর্থ ইষ্টার্ণে যেন আমি প্রটেক্টেড বলে ভাবিছিলো কিন্তু দুর্ভাগ্যবশত আমি এটা আক্রান্ত হয়ে পড়েছো এটা তথাপিও মই রাইজক অনুরোধ করব বিচার আতঙ্কিত নহব এইখান ধৈর্য ধরক আপোনালোকে লকডাউন পদ্ধতি মানি লওক বিশেষকৈ মুসলিম মানুহক মই ক'ব বিচাৰিছোঁ আমাৰ হাদিছত আছে হিব্বুলতা মিনা নিৰ্মাণ ইয়াৰ অৰ্থ হ'ল যিখন দেশত বাস কৰে সেই দেশৰ নীতি নিয়ম মানি চলাটো ধৰ্মৰ অংশ ইমানৰ অংশ আপোনালোক যিসকলে নিজামুদ্দিনলৈ গৈছিল সেইসকলে ধৰ্মৰ কাৰণেই গৈছিলে ইছলামৰ কাৰণেই গৈছিলে আপোনালোকে উঠি উভতি আহিছে আপোনালোকে কিন্তু লুকাই আছে আপুনি তেনেহ'লে এজন প্ৰকৃত মুছলমান যদি হয় তেতিয়াহ'লে আপুনি চৰকাৰৰ ওচৰত দেখা দিয়ক কাৰণ নহ'লে আপোনাৰ হাদিচ মতে আপুনি মুছলমান হ'ব নোৱাৰে আপুনি বিধৰ্মী মানুহে হ'ব সেইকাৰণে আকৌ আপোনাক কৈছোঁ যে আমাৰ ধৰ্মত এটাই কথা যে যিখন দেশত বাস কৰিছোঁ সেই দেশৰ
নিয়ম নীতি মানি চলিব লাগিব। আপুনি যদি এই নিয়ম উলংঘন কৰিছে আপুনি মুছলমান হ'ব নোৱাৰে। সেইকাৰণে আপোনাক মই অনুৰোধ কৰিছোঁ আপোনাৰ ধৰ্ম ৰক্ষাৰ কাৰণে আপুনি ওলাই আহক আৰু আমাৰ চৰকাৰৰ যিবিলাক স্বাস্থ্যকৰ্মী আছে বা অন্য বিষয় আছে তেওঁলোকৰ কথা পাতক আৰু আপুনি কোৱাৰেণ্টাইন আপোনালোকে নিজে আছুতীয়াকৈ থকাৰ ব্যৱস্থা কৰক। তহঁতে চৰকাৰৰ ফালৰ পৰা যি আছুতীয়া ব্যৱস্থা কৰা হৈছে তাতে আপুনি ভৰ্তি হওক। ডাঙৰ কথা কৈছে ডক্টৰ ইলিয়াছ আলী ডাঙৰীয়াই। মই এইখিনি মুহূৰ্তত এই যিখিনি খবৰ আহিছে সেই খবৰ সন্দৰ্ভত অধিক তথ্যৰ বাবে যোগাযোগ স্থাপন কৰিছোঁ আমাৰ এছ'চিয়েট এডিটৰ নীলয় ভট্টাচাৰ্যৰ সৈতে। নীলয় ভট্টাচাৰ্য, ডাঙৰ খবৰ। হয় প্ৰাঞ্জল, ডাঙৰ খবৰ। দুপৰীয়া 6টা বজাত স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে গধূলি বা ৰাতিপুৱাৰ ভিতৰত আমি এই সংখ্যা যি জনলৈকে বৃদ্ধি পাইছিলে দুপৰীয়া 6টা বজাত তেখেতৰ প্ৰেছ কনফাৰেন্সত তেখেতে কৈছিলে সেই সংখ্যা ৰাতিপুৱালৈকে ডাবল ডিজিট কথা কৈছিলে। আজি এতিয়া প্ৰায় 9:14 হৈছে আৰু অলপ দেৰি আগত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইটাৰ যোগে জনায় যে এই আৰু 8জন নতুনকৈ COVID-19 পজিটিভ পোৱা গৈছে আৰু তাৰ সেই 8জনক যদি আমি যোগ কৰোঁ তেতিয়া এতিয়াৰ সংখ্যা অসমত COVID-19 পজিটিভৰ সংখ্যা ডাবল ডিজিটত অলৰেডি হৈছেগৈ। ডাবল ডিজিট এতিয়া সংখ্যা 13জনলৈ বৃদ্ধি পাইছে। আৰু আৰু এটা খবৰ যে এই 13জনৰ যি 8জন নতুনকৈ যি COVID-19 পজিটিভ হৈছে এই আটাইকেইজন কোৱা হৈছে যে গোলাঘাট জিলাৰ আৰু গোলাঘাট জিলাৰ এইকেইজনৰ যি স্বাব টেষ্ট আছিলে সেই টেষ্ট যোৰহাট মেডিকেল কলেজত হৈছিলে আৰু তাৰপিছত NIVৰ পৰা কনফাৰ্মেশ্যন অহাৰ পিছত এতিয়া এই ঘোষণা কৰা হৈছে এতিয়ালৈকে বৰ্তমানলৈকে 13জন। কিন্তু বহুত ডাঙৰ খবৰ যিহেতু কালিলৈকে আমি শূন্যৰ আছিলোঁ, কালি গধূলি আমি 1জনলৈ বৃদ্ধি পাইছিলোঁ, আজি দুপৰীয়া 2টা বজালৈ আমি 5জনলৈ বৃদ্ধি পাইছোঁ আৰু এতিয়া হঠাৎ 13জনলৈ বৃদ্ধি পাইছোঁ। 8জন প্ৰায় 5 ঘণ্টা 6 ঘণ্টাৰ ব্যৱধানত 8জনকৈ COVID-19 পজিটিভ সংখ্যা বৃদ্ধি পোৱা সেইটো পাৰ্চেণ্টেজ বহুত বেছি। আৰু যেতিয়া এই আমি আগতে কৈছোঁ যে অসমত মানে অসম হয়তো এই COVID-19ৰ প্ৰি কোৱাৰ্টাৰ ফাইনেল নেখেলি চিধাই ছেমিফাইনেললৈ সোমাই গৈছে, ষ্টেজ টুত অসম হয়তো সোমাইছে COVID-19। আৰু লগতে আৰু আন এটা কথা ক'ম যে এই মুহূৰ্তটো প্ৰত্যেকখন মেডিকেল কলেজ হস্পিটেলত যি চেম্পল টেষ্ট আছে এই চেম্পল টেষ্ট বৰ্তমান চলি আছে। মংগলদৈৰ পৰা প্ৰায় 22টা চেম্পল বৰ্তমান মেডিকেল কলেজ হাস্পাতালত এতিয়া বৰ্তমান টেষ্টিং চলি আছে, এইটোৰ পৰিণাম আহিব বাকী আছে। মানে নীলয় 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 কাইলৈ পোৱালৈকে সংখ্যা আৰু বৃদ্ধি পোৱাৰ পূৰ্ণ আশংকা আছে। আশংকা আছে যিহেতু মানে যিহেতু এই 8জন যে এই 8জনো কিন্তু নিজামুদ্দিনৰ তবলিগি জামাতৰ পৰা উভতাই সকলো মানুহ তো এই যেতিয়া উভতি আহি ইয়াত তবলিগি জামাতত যেতিয়া তবলিগি জামাতৰ পৰা আহি ইয়াত আছিলেহি তাৰপিছত এই টেষ্ট কৰা হৈছে। টেষ্ট কৰাৰ পিছত আজি 8জনকৈ পজিটিভ পাইছে এই মুহূৰ্তত। নিশ্চয়কে যিবোৰ আন যিকেইজন মানুহ আজি প্ৰায় 196টা চেম্পল আজি কালেক্ট কৰা হৈছিলে সেই 196টা চেম্পলৰ টেষ্টিং হৈ আছে আৰু সেই টেষ্টিঙৰ পিছত এতিয়ালৈকে 13জন পজিটিভ হৈছে আৰু কালি পুৱালৈকে এই সংখ্যা আৰু বৃদ্ধি পাব। যদিও আমি পুৱা ৰাতিপুৱাতে হয়তো এই সংখ্যাৰ পুষ্টিকৰণ নাপাব পাৰোঁ বা অফিচিয়েলি আমি ডিক্লেৰেশ্যন নাপাব পাৰোঁ কিন্তু পুৱাৰ ভাগতে প্ৰায় কনফাৰ্ম হৈ যাব যে এই সংখ্যা আৰু বাঢ়িব। অনুৰোধ কৰা হৈছে সংখ্যা আমি ভবাতকৈ হয়তো বহুত বেছি হ'ব পাৰে। অত্যন্ত চিন্তাজনক কথা নীলয় ভট্টাচাৰ্য, ধন্যবাদ জনাইছোঁ আপোনাক আৰু এতিয়া অতি সাৱধান হোৱাৰ প্ৰয়োজন সকলোৱে। কিন্তু তাৰ মাজতে যি একাংশ জনপ্ৰতিনিধিয়ে অপপ্ৰচাৰ চলাই আছে যেনেধৰণৰ আচৰণ কৰি আছে এতিয়া মই হাফিজ ৰশিদ চৌধুৰী ডাঙৰীয়াক ব্যক্তিগতভাৱে অনুৰোধ কৰিছোঁ, আপুনি এগৰাকী জ্যেষ্ঠ অধিবক্তা বিশিষ্ট অধিবক্তা, আপুনি কিবা এটা ব্যৱস্থা লওক এনেধৰণৰ লোকৰ বিৰুদ্ধে। কথা হ'ল যে আমি সদায় বস্তুটো ধৰ্মীয় লাইনত চিন্তা কৰাটো মই ভাবিছোঁ এইটো অনুচিত এবং এইটো কৰিব নালাগে। কাৰণ ছ'চিয়েল মিডিয়াত কি আহিছে মিডিয়া আহিছে সেইটো পিছত দেখা যাব। যদি এনেকুৱা কোনো এটা সংগঠনে আমাক মানে ধৰ্মীয় লাইনত ল'ব বিচাৰে সেইটো পিছত দেখা যাব। এতিয়া এই ষ্টেজত আমাক এইটো সময় নহয়। আজিও যি আমিনুল ইছলামে কৈছে তেওঁ প্ৰেচিডেণ্টে কি বক্তব্য দিছে যোৱাকালি, তেওঁ এটা আপীল দিছে মানুহক, যোৱাকালি তেওঁ এটা আপীল দিছে যে নিজামুদ্দিনৰ ৰেফাৰেঞ্চে তেওঁ এটা আপীল দিছে যে চব মানুহটো মানিব চলিব লাগিব সেই তেওঁ এটা আপীল দিছে। কিন্তু মই কাৰণ সেই থাৰ্ড পাৰ্টিৰ এজন বিধায়কে যদি এই ধৰণৰ কথা কয় তো কথাৰ মাজত বস্তু আহি গৈছে পজিটিভ বহুত মানে ওলাই গৈছে। তো মই ভাবোঁ যে আমি এতিয়া কথাবোৰ কওঁতে বহুত সাৱধানতা ক'ব লাগিব, এনেকৈ ক'ব নালাগে যিটো দ্বাৰা আমাৰ মাজত এটা ডিভিশ্যন আহে। আমি এতিয়া গোটেই মানুহ হিচাপে
এটা ইনসানিয়ত হিসাবে আমি মুসলমান বিশেষকৈ ডাক্তার ইলিয়াসে কৈছে, মই কৈছোঁ এই মুসলমান যিমান আমাৰ সম্প্ৰদায়ৰ যিমান মানুহ আছে তেওঁলোকক আমাক আপীল কৰিছোঁ যে এই ষ্টেজত আমি এইবোৰত নগৈ গভৰ্মেণ্টে যিটো হেৰি দিছে কোৱাৰেণ্টাইনৰ কথা কৈছে, যিটো আইন দিছে, যিটো আদেশ দিছে, ডাইৰেকশ্যন দিছে, আমি পুংখানুপুংখ এই বস্তুটো আমি ফ'ল' কৰিব লাগে। আৰু এইটো অনুৰোধ চবে কৰিব লাগে। আৰু এতিয়া যিবোৰ মানুহ জমাতৰ লগত ইনভল্ভ হৈ আছিল, মোক এতিয়া অনুৰোধ যে আপোনালোকে এইটো লাজ নকৰিব। লগে লগে আপোনালোকে যদি ওচৰৰ মানুহে জানে তেওঁলোকে এইটো উলিয়াই দিয়ক, পুলিচত খবৰ দিয়ক, নতুবা তেওঁলোকে নিজে দৌৰি বস্তুটো তেওঁলোকৰ তাক পঠাই দিয়ক। এতিয়া সময় আছে। আৰু যিবোৰ মানে ইনভল্ভ হৈ আছিল তেওঁলোকৰ কাৰণে মই কৈছোঁ, তেওঁলোকৰ ঘৰৰ কাৰণে, তেওঁলোকৰ মা বাবাৰ কাৰণে, তেওঁলোকৰ ভাই বিঘাতৰ কাৰণে, তেওঁলোক নিজে ওলাই আহিব লাগে, নিজে চাৰেণ্ডাৰ কৰি মানে হেৰিটো যাব লাগে। সেইটো মই অনুৰোধ থাকিল। আৰু এই বস্তু অনুগ্ৰহ কৰি মই হাত জোকাৰি কৈছোঁ, ধৰ্মীয় ৰাইজত নলৈ মানুহ হিচাপে, মানৱতা হিচাপে আমি কেনেকৈ এজনে আৰু এজনৰ মানুহ বচাব পাৰোঁ, কেনেকৈ এজনৰ মানুহে হেৰি কৰিব পাৰোঁ। আৰু গভৰ্ণমেণ্টক যিটো আমি কৈছোঁ বাৰ বাৰ যে গভৰ্ণমেণ্টক আমি সদায় গভৰ্ণমেণ্টে যিটো দিছে আমাৰ স্বাস্থ্যৰ কাৰণে দিছে, আমাৰ সমাজৰ কাৰণে দিছে, মানৱ জাতিৰ কাৰণে এই বস্তুটো দিছে, সেই গতিকে আমি ভাবোঁ, আমি অনুৰোধ কৰোঁ চবে যাতে এইটো ফ'ল' কৰে। হয়, মই কথা পাতিম আকৌ। কিন্তু যিহেতু আকৌ এবাৰ জনাব বিচাৰিছোঁ, 13 জুনলৈকে অসমত COVID-19 আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে, 8টা নতুন কেছ, আৰু এই আটাইকেইটা কেছ, অল 8 নিউ কেছেছ আৰ অফ পিপল হু অলছো পাৰ্টিচিপেটেড ইন তবলিগি জামাত। হিমন্ত বিশ্ব শৰ্মাই নিজৰ টুইটাৰ হেণ্ডেলত এই কথাটো প্ৰকাশ কৰিছে, অৰ্থাৎ চৰকাৰী সূত্ৰৰ পৰা এই তথ্যটো আহিছে, আৰু চৰকাৰী তথ্যই কেতিয়াও মিছা কথা নকয়। তাৰ মাজতে যিসকলে উৰা বাতৰি বিয়পাই আছে, আমি অনুৰোধ কৰিছোঁ নিউজ 18 অসম নৰ্থইষ্টৰ তৰফৰ পৰা তেওঁলোকক যাতে উৰা বাতৰি তেওঁলোকে নিবিয়পায়, মানুহৰ মাজত অপপ্ৰচাৰ যাতে নচলায়, নিজৰ মাজতেই যাতে কোনো ধৰণৰ কাজিয়াৰ সূত্ৰপাত নকৰে। কিন্তু একাংশই সেই কামেই কৰি আছে, সেইসকললৈ কাহাৰ নিৰ্দেশ দিয়া হৈছে, কঠোৰ নিৰ্দেশ দিয়া হৈছে যাতে তেওঁলোকে এনেধৰণৰ কাণ্ড কাৰখানা সংঘটিত কৰি নাথাকে এনেধৰণৰ জটিল আৰু স্পৰ্শকাতৰ সময়ত। উপনীত হৈছোহি, আৰু এই জটিল সময়ত যিহেতু অসমত 13 জনলৈকে COVID-19 আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে, অধিক সাৱধান হোৱাৰ এতিয়া সময় আহি পৰিছে। প্ৰত্যেকগৰাকী দৰ্শকলৈ, প্ৰত্যেকগৰাকী লোকলৈ আমি অনুৰোধ কৰিছোঁ, প্লিজ সাৱধান এতিয়া অধিকভাৱে হওক। আৰু যি 117 জন যিকেইজনে তবলিগী জামাতত অংশগ্ৰহণ কৰি উভতি আহিছিল, তেওঁলোকেও যাতে এতিয়া লুকাই নাথাকে, সন্মুখলৈ আহক, সন্মুখলৈ আহি নিজৰ স্বাস্থ্য পৰীক্ষা কৰাওক। মই সকলোকে এবাৰ এবাৰ দৰ্শকৰ বাবে কিবা এটা মেছেজ দিবলৈ অনুৰোধ কৰিছোঁ। প্ৰথমে ডক্টৰ ইলিয়াছ আলী ডাঙৰীয়াৰ পৰা আৰম্ভ কৰিছোঁ। চৰাবাজন ৰাইজ, মই আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ, ক'ভিড ভাইৰাছৰ দ্বাৰা যি আক্ৰান্ত হৈছে তেওঁলোক বেছি হেৰি ভয় খাব নালাগে, কাৰণ 80% দেখা গৈছে যে তেওঁলোক বেমাৰটো সাধাৰণ পানী লগা জ্বৰৰ দৰে সি নিজে নিজে ভাল হয়। কিন্তু এই কথা ঠিক যে এই বেমাৰৰ কোনো চিকিৎসা নাই, এই বেমাৰৰ কোনো ভেকচিনেশ্যন ওলোৱা নাই। ইতিমধ্যে পৃথিৱীত 42,000তকৈ অধিক মানুহ মৃত্যুমুখত পৰিছে। চৰকাৰৰ ফালৰ পৰা যি লকডাউন কৰা হৈছে, সেই লকডাউন আপোনালোকে মানি চলক। আপোনালোকে ছ'চিয়েল ডিষ্টেন্সিং যাক কোৱা যায়, এজনৰ পৰা সিজনৰ যিটো মাজত যিটো ব্যৱধান, সেইটো আপোনালোকে মানি চলক। আৰু যিসকলে মাস্ক ব্যৱহাৰ কৰক, মাস্ক যদি নিজৰ বজাৰত নাই তেনেহ'লে 3 তৰপীয়া কাপোৰৰ আপুনি মাস্ক বনাই ল'ব পাৰে, তাক ব্যৱহাৰ কৰিব। বিশেষকৈ যিসকলৰ চৰ্দি জ্বৰ হৈছে তেওঁলোকে ঘৰতে আছুতীয়াকৈ থাকক, তেওঁ ল'ৰা ছোৱালীৰ লগতো তেওঁলোকে যদি অকণমান আছুতীয়া ব্যৱধান ৰাখি চলে, কাৰণ আমি নাজানো কৰোনা ভাইৰাছৰ চিমটমে হ'ল চৰ্দিৰ দৰে হয়, জ্বৰ উঠে, নাক কাহ হয়। সেইকাৰণে আপোনালোকে নিজে সাৱধান হ'ব, হাতখন ধুব, হাতখন ধোৱাটো অতি গুৰুত্বপূৰ্ণ কথা, বাৰ বাৰ হাতখন ধুব। আৰু বজাৰলৈ গ'লে বা যেতিয়াই প্ৰয়োজন নহয় আননেচেচাৰী বজাৰলৈ নাযাব, আৰু লকডাউন মানি চলক। মই বিশেষকৈ মুছলমান ব্যক্তিসকলক ক'ব বিচাৰিছোঁ, যিসকল ব্যক্তি নিজামুলিলৈ গৈছিল তেওঁলোকে আৰু এতিয়া লুকাই আছে, তেওঁলোকে ওলাই আহক। আৰু যিসকল লিডাৰশ্বিপত আছিল, বিশেষকৈ তবলিগী জামাতৰ লিডাৰশ্বিপৰ কথা আমি জানো, তেওঁলোকক অনুৰোধ কৰক, তেওঁলোকে যাতে ওলাই আহে আৰু আমাৰ চিকিৎসাৰ ব্যৱস্থা তেওঁলোকে গ্ৰহণ কৰে। ডক্টৰ প্ৰণীতা শইকীয়া মিতি ডাঙৰীয়ানী, প্ৰথমতে বৰ দুৰ্ভাগ্যজনক আৰু যে সেই যে মছজিদত ইমানখিনি মানুহ কেনেকৈ থাকিবলৈ পালে, বেলেগ বেলেগ যিহেতুকে মছজিদবোৰ বন্ধ হৈ গ'ল, সেইটো এটা ডাঙৰ মানে মোৰ খুদুৱাই আছে, কেনেকৈ থাকিব পালে ইমান মানুহ। আৰু এতিয়া
যিখিনি মানুহ অসমলৈকে আহিলে আপোনালোকে নিজেই দেখা পালে যে বিভিন্ন জিলাৰ, গতিকে এই ভাইৰাছ গোটেই অসমতে বিয়পি পৰিলে, গতিকে এতিয়া লকডাউন খুব ভালদৰে মানি চলক, দূৰত্ব বজাই ৰাখক, ঘৰৰে মানুহক কিন্তু দূৰত্ব বজাই ৰাখিব, কাৰণ কিয় এতিয়া কোনে কাৰ লগত কথা পাতি পেলাই ঘৰলৈকে আহিলে একো গম নাপায়। এই যিটো লকডাউন দিছিলে এইকাৰণেই দিছিলে যাতে ইজনে সিজনৰ লগত কথা বতৰা নহয় বা দূৰত্ব বজাই ৰাখে। দ্বিতীয়তে ছাৰে যিটো কৈছে যে হেৰি যদি কাহ জ্বৰ হৈছে, এতিয়া ছিজনেল ফ্লু হ'ব পাৰে, কিন্তু এতিয়া এনেকুৱা এটা ছিটুৱেশ্যন হ'ল ইয়াৰ কাৰণে কিন্তু 104 আপোনালোকে ফোন কৰিব যদি কাহ জ্বৰ হয় তেতিয়াহ'লে কৰিব, আৰু মাস্ক পিন্ধিব, ছাৰে যেনেকৈ কৈছে মাস্ক পিন্ধিব আৰু সাৱধানে থাকিব, কিন্তু খবৰো দিব, কাৰণ কিয় আমি এতিয়া এনেকুৱা এটা ষ্টেজত গ'লোঁ আমি নাজানো এই যে মানুহখিনি যিখিনি মানুহ আহিলে ইনফেক্টেড হৈয়ে আহিছে বুলিয়েইতো ভবা গৈছে, কাৰণ কিয় তাৰ ভিতৰত কেইজনমানহে নিগেটিভ আহিব, বাকীখিনি কিন্তু পজিটিভ আহিব, গতিকে এইখিনি মানি চলক। এই যিটো কফ এটিকেট ইমান দিন আমি কৈ আছোঁ, কাহিলে বা কাহিলে মুখত ৰুমাল দিব বা এনেকৈ অধিক কঠোৰভাৱে কঠোৰভাৱে সেইখিনি মানি চলক, অধিক সাৱধান হওক। মই হাফিজ ৰশিদ চৌধুৰী চমুকৈ, মই আগত যেনেকে কথাটো কৈছো, মই আপিলটো হল যে এই বস্তুবোৰ জাষ্টিফাই কৰিব নালাগে, ভুল যদি হৈছে ভুল হৈছে, এইটো যদিও নহয় এইটো ভুল হৈছে, এটা এই ভুলটো আমি মানি ল'ব লাগে, মানি এতিয়া য'ত য'ত আছে যিধৰণৰ মানুহ আছে গৈছে তেওঁলোকে ইমিডিয়েটলি হেৰি কৰিব লাগে, আৰু বিশেষ কৰি আমাৰ বিশেষকৈ মই বিধায়ক যিটো বক্তব্য ৰাখিছে, মই ভাবোঁ যদি কোনোবা ছ'চিয়েল মিডিয়াত চবক জেনেৰেলাইজ কৰিব নালাগে, চব মিডিয়াক আমি এনেকৈ ব্লেম কৰিব নালাগে, কিছুমান মিডিয়া খুব ভাল হেৰি ৰাখিছে, কিছুমান থাকিব পাৰে একাংশ, সেইটো দেখা যাব পিছত দেখা যাব, আহিলে ছ'চিয়েল মিডিয়া কিছুমানে কৰি আছে কমিউনেল লাইনত, সেইটো কৰিব নালাগে পিছত দেখা যাব, এটা ভুল হৈ গ'ল আৰু দ্বিতীয়টো ভুল কৰিব, দ্বিতীয়টো ভুল কৰিব, দ্বিতীয়টো মাৰাত্মক ভুল, এই কথাটো কৈছোঁ যাতে এই ভুলটো আমি নকৰি আমি এটা নিজে নিজে বচাৰ চেষ্টা কৰিব লাগে, সমাজক বাচিব লাগে, আৰু ডাক্তৰবোৰে যেনেকৈ পৰামৰ্শ দিছে আমাক সেই পৰামৰ্শাৱলী মানি চলিব লাগে, আৰু নমাজত যিটো বাৰ বাৰ কথাটো আহিছে যে জুম্মান নমাজ আৰু এইটো মই অসমত এতিয়া আমাক যিটো ইনফৰমেশ্যন আমাৰ মানুহে মানি লৈছে, মানি লৈছে, ঠিক আছে, গোটেই সমাজখনে কোৱাৰেণ্টাইনত আছে, আচলতে নিজৰ ঘৰত আবদ্ধ মানে কি সেইটোৱে নাজানো, কেইজনমানৰ কাৰণে গোটেই কিয় বিপদটো চপাই ল'ব, আৰু মই এটা অনুৰোধ কৰিম যে দিনটো বিৰাট অশান্তিত আছে, আবেলি যায় আকৌ পাৰাৰ মানুহকেইটাই ইটো সিটোৰ লগত থিয় থিয় কথা পাতিছে, সেইটো কৰিলে কি লাভ হ'ল তেতিয়া গোটেই দিনটো থাকি, নিজৰ পৰিয়ালৰ মানুহক ভাল পোৱা শিকক, দেখিব সাৱধানতা যদি থাকে আপোনাৰ কৰোণা নাহে, আশা অসাৱধান হোৱা মানে কৰোণাক আপুনি আনিব আৰু নিজে ভুগিব আৰু গোটেই ওচৰৰ মানুহকো ভুগাব, সেইকাৰণে ইয়াত সাৱধানতা আৰু ছ'চিয়েল ডিষ্টেঞ্চটো আটাইতকৈ ডাঙৰ কথা, ছ'চিয়েল ডিষ্টেঞ্চ, সেইটো ধন্যবাদ জনাইছোঁ আটাইকেইগৰাকীকে এইখিনি সময় দিয়াৰ বাবে, আমি পুনৰ জনাইছোঁ অনুৰোধ কৰিছোঁ সকলোকে অধিক সাৱধান হওক, অধিক সচেতন হওক, এতিয়া ছ'চিয়েল ডিষ্টেন্সিং সঁচা অৰ্থত আপোনালোকে মানি চলক আৰু যিখিনি নিয়ম নীতি আছে সকলোখিনি কৰি, আৰু যিসকলৰ এই কিবা লক্ষণে দেখা দিছে তেওঁলোকে অতি শীঘ্ৰেই 104 যোগাযোগ কৰি চিকিৎসকৰ কাষ চাপক, ইয়াৰ লগে লগে আজি